অপেন ইউনিভাৰ্চিটি বুলি ভাবিলে চব অপেন বুলি ভাবিলে তাৰপিছত পৰীক্ষাত কাহিনীটো শুনক কি হ'ল ছোৱালীবিলাকে কি জানে ইটোৰ প্ৰতি ইটো হিংসাটো কিন্তু যিমানে বান্ধৱী বুলি নকওঁ কিন্তু এইটো গেৰাণ্টি ইটোৰ প্ৰতি ইটো এটা সেইটো ঈৰ্ষা এটা ভাৱটো থাকে এইটো নমস্কাৰ মই চক্ৰপাণী পৰাশৰ চাবলৈ আৰম্ভ কৰিছে বাৰ্তালাপ খুব ধুনীয়া এটা অনুষ্ঠান কৰিবৰ বাবে মই উপস্থিত হ'লোহি বিহালীত আৰু এয়া হৈছে বিহালী কলেজ আৰু বিহালী কলেজৰ এই সন্ধিয়াৰ সময়খিনিতে আজি আমি বাৰ্তালাপ কৰিবলৈ সাজু হৈছোঁ বিভিন্নজন থাকিব জ্যেষ্ঠৰ পৰা কনিষ্ঠলৈকে ইয়াত ইতিমধ্যে পঢ়ি যোৱা সকলো থাকিব আৰু পঢ়ি থকা সকলো থাকিব বৰ্তমান মোৰ সৈতে আছে কেইজনমান ইউনিয়ন বডীৰ মানে ছাত্ৰ একতা সভাৰ সদস্য নামকেইটা জানি লওঁ তাৰপিছত ভিতৰলৈ যাম কলেজৰ পৰিৱেশটো দেখুৱাম নমস্কাৰ জি এছ কোন

ঠিক আছে বিহালী কলেজ এখন অন্যতম উত্তৰ অসমৰ কলেজ য'ত বিভিন্ন ছাত্ৰ ছাত্ৰীয়ে পঢ়া শুনা কৰে আৰু সেই হিষ্ট্ৰিসমূহ জানিবৰ বাবে আহিছোঁ তুমি ক'বা যে ইয়াত কোন সম্প্ৰদায়ৰ বেছি ছাত্ৰ ছাত্ৰী আছে বিশেষকৈ আৰু কিমান ছাত্ৰ ছাত্ৰী আছে ইয়াত আপোনাৰ ফাৰ্ষ্ট মেজৰিটি বুলি ক'বলৈ গ'লে আদিবাসী কমিউনিটিৰ লোকসকল আছে ছেকেণ্ড আপোনাৰ নেপালী আছে থাৰ্ড আমাৰ আছামিজ বাকী বেংগলী বাকী পৱন মণ্ডল মোৰ নাম ছাত্ৰ সভাৰ সভাপতি পদত আছো মই এয়ে আমি ৰূপালী জয়ন্তী পাতিব লৈছোঁ কিন্তু সেয়ে আমাৰ জি এছ আই ক'লে প্ৰতিকূল বতৰৰ কাৰণে কিছুমান সমস্যাৰ সন্মুখীন হৈছে যিমান পৰিমাণে আমি আশা কৰিছিলোঁ সকলোৱে আহিব সেই পৰিমাণে আহিব পৰা নাই আহিব যিখিনি আহিছে সেইখিনি বাকী লাগে এইখন কলেজত পঢ়ি সেইটো এক কথাত ক'বলৈ গ'লে আপুনি যেনেকৈ মিনি ভাৰতবৰ্ষ সঁচাকৈ মিনি ভাৰতবৰ্ষ প্ৰত্যেকটো জন জাতি জনগোষ্ঠীৰ সকলোৱে মিলি একেলগে এখন কলেজত পঢ়ি আছোঁ আমি গতিকে এই ক্ষেত্ৰত চাবলৈ গ'লে জাতি জনগোষ্ঠীৰ ফালৰ পৰা এক ঐতিহ্যৰ মিলনভূমি বুলিও ক'ব পাৰি আৰু ইয়াৰ পিছতো যদিও বিহালী সমষ্টি কিছু ক্ষেত্ৰত পিছ পৰি আছে কিন্তু আমি সকলোৱে একেলগে আগবাঢ়ি আছোঁ গতিকে কিছু সমস্যাৰ সন্মুখীন হৈছোঁ কিন্তু সকলোৱে মিলি সদায় সমাধান কৰিবলৈ চেষ্টা কৰিছোঁ গতিকে অনুভৱটো বহুত

এটা সময় আছিল যেতিয়া আমাৰ হাতত মোবাইল ফোন নাছিল এটা সময় আছিল যেতিয়া নাক থকা গাড়ীবোৰ চলিছিল এটা সময় আছিল যেতিয়া ৰঙা বাছবোৰ চলিছিল আৰু তেতিয়া হাত দিলেই গাড়ীবোৰ ৰখিছিল আজিকালিৰ দৰে ব্যস্ততাপূৰ্ণ নাছিল সেই সময়বোৰ আৰু তেতিয়া মোৰ ঘৰ আছিল গহপুৰত মোৰ মাৰ ঘৰ আছিল মানে মামাৰ ঘৰ আছিল বিশ্বনাথ চাৰিআলি বা আপুনি জামুগুৰি ক'ব পাৰে তেতিয়া সেই বাছত যেতিয়া আমি আহিছিলোঁ বাছত আহোঁতে বাৰে বাৰে মা বা দেউতাক আজি বা ত্ৰিছ বছৰ আগৰ কাহিনী কৈ আছো দেই এতিয়া মোৰ বয়স থাৰ্টি ফ'ৰ তেতিয়া মানে মামাৰ ঘৰৰ পৰা ঘৰলৈ যাওঁতে মাক বাৰে বাৰে সুধিছিলোঁ মামাৰ ঘৰলৈ আৰু কিমান দূৰ তেতিয়া মা বা দেউতাই কৈছিল যে বিহালী পালোঁ মানে এতিয়া যিমানখিনি দূৰ আহিলোঁ আৰু সিমান দূৰ যাবলৈ বাকী আছে মানে গহপুৰ আৰু বিশ্বনাথ চাৰিআলিৰ মাজৰ স্থানখিনিয়ে হৈছে বিহালী আৰু সেই বিহালী শব্দটো তেতিয়াৰ পৰা মোৰ মনত সদায় থাকি গ'ল বিহালী পালেই হয় মামাৰ ঘৰ পাম নহ'লে নিজৰ ঘৰ পাম এই বিহালী হৈছে মোৰ মাজৰ জেগা গতিকে সেই বিহালী কলেজলৈ আজি আহিছোঁ এক নম্বৰ বিহালী তেনেকৈ মনত থাকিল আৰু দ্বিতীয়তে যেতিয়া সাংবাদিকতা কৰিবলৈ গ'লোঁ তেতিয়া তাত আমাক কিছুমান শব্দৰ প্ৰনাওচিয়েচন কৰিব উচ্চাৰণ কৰিব দিছিল যাতে আমাৰ শব্দ লাগি নধৰে তাত এটা খুব ধুনীয়া চেণ্টেঞ্চ আছে আৰু সেইটো হৈছে বিহাৰৰ বিহাৰী বিহালীৰ বিলাহী বিহাৰৰ বিহাৰী বিহালীৰ বিলাহী বিহাৰৰ বিহাৰী বিহালীৰ বিলাহী বিহাৰৰ বিহাৰী বিহালীৰ বিলাহী এইটো আমাক ইমান বেছিকৈ ক'বলৈ দিছিলে আৰু যাৰ ফলত চাগে আজি বেছিকৈ কথা ক'বলৈ ল'লোঁ আৰু যি কি নহওক আজি ভাল লাগিছে মোৰ বিহালী কলেজলৈ আহি ৰূপালী জয়ন্তী বৰ্ষ তেওঁলোকে গৰকিছে আৰু আজি ইয়াত প্ৰাক্তন ছাত্ৰ ছাত্ৰী আছে শিক্ষক শিক্ষয়িত্ৰী আছে যিসকলে প্ৰতিষ্ঠা কৰিছিল তেওঁলোকো আছে খুব বেছি ভাল লগা অনুষ্ঠান এটা হ'ব বুলি আশা কৰিছোঁ উপাধ্যায় ছাৰ আছে মোৰ লগত ছাৰ নমস্কাৰ মই এইকাৰণে আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি নোহোৱাহেঁতেন বা গোস্বামী ছাৰ নোহোৱাহেঁতেন বা আন আন জ্যেষ্ঠসকল নোহোৱাহেঁতেন আজি এই পৰিৱেশটো আমি নাপাওঁ কেনেকৈ প্ৰতিষ্ঠা হৈছিল ছাৰ কি আছে ইয়াত ত্যাগবোৰ নহয় ত্যাগটো এই বিয়ালী কলেজখনে ত্যাগৰে এটা প্ৰতিবিম্ব আচলতে ক'ব গ'লে কাৰণ ইয়াৰ অলপ আগত আপোনাক মই ক'ব ধৰিছিলোঁ যে একো এটা না কোনো ইণ্ডাষ্ট্ৰি ভাল আছে নহ'লে কোনো তেনেকুৱা ভাল বিজনেছমেন আছে তেনেকুৱা একো নাথাকা জেগাত কোনো প্লেনিং নোহোৱাকৈ পূৰ্ব পৰিকল্পনা কোনো নথকাকৈ আৰম্ভ কৰি দিয়া সেই গোটেই কাহিনীটোৱে দুখৰ কাহিনী তাত আৰু সুখৰ বুলি কোনো কাহিনীয়ে নাই যেতিয়া প্ৰথম মাহৰ দৰমহা দিব লগা হয় তেতিয়া আমাৰ ইয়াতে এতিয়া বৰ্তমানৰ সভাপতি ৰঞ্জিত দত্ত দেউতা কুলধৰ দত্ত আছিলে তেওঁ মোক ক'লে তেওঁ আমি একে গাঁৱৰ মানুহ ল'ৰা বুলি মাতে ঐ ল'ৰা দৰমহা কেনেকৈ দিবি এতিয়া দৌৰি গৈ দুজন ইয়াৰে সৰু সুৰা বিজনেছ মেনক ব্যৱসায়ীজনক সুধিলোঁ আমি এনেকুৱা কথা পাঁচশ টকা দৰমহা দিব লাগে তাৰো পইচা নাই প্ৰথম মাহৰ নিদিলে ইহঁত বৰ নিৰাশ হ'ব গতিকে কি কৰা যায় তেতিয়া গৈ দুজনক আমি ক'লোঁ দুহেজাৰ দুহেজাৰ টকা তেওঁলোকে দিলে সেইখিনি পইচা আনি পেলাই তেওঁলোকক প্ৰথম মাহৰ দৰমহা দিছিলোঁ গতিকে যিটো কলেজ ধাৰৰ পৰা আৰম্ভ হৈছিলে সেই কলেজৰ সুখৰটো কোনো কাহিনী থাকিব জানো একো কাহিনীয়ে নাছিলে ঠিক তেনেকুৱা ধৰণে আমি প্ৰথম বছৰ বৰগাং হাইস্কুলে দুটা ৰুম দিছিলে এটা ক্লাছ ৰুম আৰু এটা অফিচ কাম টিচাৰছ কমন গোটেইখিনি তাতে তেনেকৈ চলালোঁ পিছৰ বছৰত যেতিয়া দ্বিতীয় বৰ্ষৰ ক্লাছ আৰম্ভ হ'ল তেতিয়া আমাৰ উপায় নাছিলে তেওঁলোকৰ স্পেয়াৰ ৰুম নাই আমি সন্মুখত এটা নামঘৰ আছিলে নামঘৰৰ চৌহদত আমি কাম কৰিবলগা হ'ল তাত অস্থায়ী ধৰণে আমি এচলীয়া ব্যৱস্থা কৰি পেলাই তেনেকৈ ক্লাছ কৰিছিলোঁ কিন্তু সমস্যা হৈছিলে কি যে টিচাৰৰ পৰা আৰম্ভ কৰি ছাত্ৰ ছাত্ৰীসকলে জোতা খুলি বাহিৰত থৈ যাব লাগে বৰষুণ হোৱাৰ দিনা তিতি মেলি সেইটোতো অৱস্থাহীন হৈ থাকে আৰু দ্বিতীয় কথা হ'ল বিশেষকৈ ছোৱালী ছাত্ৰ ছাত্ৰী ছাত্ৰীৰ ক্ষেত্ৰত এটা সময় থাকে তেওঁলোকৰ তিনি চাৰিদিন তেওঁলোকৰ এটা মা মন্থলি হেৰি থাকে সেই সময়ত তেওঁলোকক সোমাবলৈ দিয়া নহয় তেওঁলোকৰ ক্লাছ এবচেণ্ট হয় তেওঁলোকে পিছত কয় ছাৰ আমাৰ মিছ হোৱা ক্লাছখিনি আমি কেনেকৈ কৰোঁ এই এনেকুৱা দুখৰ এটা সময়ত আমি যেতিয়া এই চহৰতটো আজিৰ এই চহৰত এইটো পূৰ্বৰ ভিনিয়াৰ মিলৰ চহৰত আছিলে এই চৌহদ যেতিয়া পোৱাৰ সিদ্ধান্ত হ'ল একেদিনা আমি গুৱাহাটীৰ পৰা গোটেইখিনি কাগজ আনি ইয়াত সেই সীমা চমজাই দিয়া কামলৈকে গোটেইখিনি একেদিনা কাম সমাধান কৰিছিলোঁ আৰু সেইমতে দুই ডিচেম্বৰ তাৰিখে আমাৰ ইয়াত ঊনৈছশ নব্বৈ চনৰ ঊনানব্বৈ চনৰ নহয় নব্বৈ চনৰ দুই ডিচেম্বৰ তাৰিখে আমাক ইয়াত চৌহদ দিয়া হ'ল তাৰে বিছ জানুৱাৰী তাৰিখে সৰস্বতী পূজা আছিলে সেই বাছৰ সৰস্বতী পূজাৰ দিনা আমি ইয়াত এণ্ট্ৰি কৰিছিলোঁ তেনেকুৱা ধৰণে আমি কৰিছিলোঁ আৰু ক'তো হয়তো এইটো দৃষ্টান্তবিহীন যে এচলীয়া খেৰৰ খেৰৰ এচলীয়া চালিৰে ক'ৰবাত মানে ঘৰ নহয় এচলীয়া খেৰৰ ঘৰ মই ক'তো ক'তো আজিলৈকে জীৱনত ইমান বয়স হ'ল দেখা নাই কিন্তু আমি তেনেকুৱা কৰিও ইয়াত ক্লাছ আৰম্ভ কৰিব লগা হৈছিলে আৰু ল'ৰা ছোৱালীয়ে এতিয়া এজনী ছোৱালীয়ে স্মৃতিচাৰণ কৰি কৈছে যে যিটো ভিনিয়াৰ মিলৰ ফেক্টৰী গৃহ আছিলে সেইটো ইমানেই ওখ আৰু ইমান ইকো হয় তেওঁলোকে তাক বোলে ভূত বংলা কয় আজিহে গম পাইছোঁ ভূত বংলা নাম দিছিলে কাৰণ নিজৰ নিজৰ মাতেই ইক' হৈ যায় ইকো হৈছে তেনেকৈ ইক' হৈ হৈ তেওঁলোকে সেইমতে ক্লাছ কৰিলে অনেক অসুবিধাৰ মানে মই চাকৰি মানে সেইটো জনসেৱা আৰু তাক চাকৰি বুলি কোৱা নহয় তেনেকৈ মই চৈধ্য বছৰ চলালোঁ ট'টেল লাষ্টত শেষৰ সময়ত মাত্ৰ তিনিটা বছৰ জুনিয়ৰ কলেজ প্ৰভেঞ্চিয়েলাইজ হ'ল ডিগ্ৰী কলেজৰ পাৰ্মিশনৰ গোটেইখিনি বস্তু জমা কৰা হ'ল সেইখিনি কৰালৈকে দুয়োখন কলেজৰ মোটামুটিকৈ মই অধ্যক্ষৰ দায়িত্ব চম্ভালি আছিলোঁ তাৰপিছত যেনিবা জুনিয়ৰ কলেজ হোৱাৰ পিছত ইয়াৰ এই অনুষ্ঠানটো ছেপাৰেট কৰি দিয়া হ'ল বেলেগ কৰি দিয়া হ'ল চৰকাৰী নিয়ম মতে আৰু সেইমতে চলিছে আৰু আজি দুয়োখন কলেজ পূৰ্ণাংগ হৈছে এইখন এঘাৰ তিনি চনত এক চনত জুনিয়ৰ হৈছে আৰু চৈধ্য চনত বোধহয় তেৰ তেৰ চনত ডিগ্ৰী কলেজ হৈছে আজি গোটেইখিনি মিলাই প্ৰায় চৈধ্য পোন্ধৰখন ছাত্ৰ ছাত্ৰীয়ে ইয়াত অধ্যয়ন কৰে দুইখন কলেজ মিলাই আমাৰ সন্তুষ্টি তেতিয়া যদি অসন্তুষ্টি আছিলে বা দুখ আছিলে আজি সেই দুখটো নাই আজি এইবাৰ আজিৰ এই অনুষ্ঠানত আজি প্ৰায় চাৰিদিন ধৰি মই ইয়াত জড়িত হৈ আছোঁ আৰু আজি গোটেই দিনটোৰ প্ৰগ্ৰেম কৰাৰ পিছত এনেকুৱা লাগিছে কিবা এটা আৰু বিছ বছৰমান বয়স বাঢ়ি গ'ল চাগৈ বিছ বছৰো বাঢ়িল আৰু ভাবিছিলোঁ কিবা পূৰ্বজন্মৰ ভাল কৰ্ম আছিলে যাৰ পৰিণামস্বৰূপে আজি এই অৱস্থাটোত আজি কলেজখনক দেখিবলৈ পালোঁ এইটোৱে সন্তুষ্টি তাৰ বাদে আনো ফাইনেঞ্চিয়েল যিটো কয় যিটো মেটেৰিয়েল বেনিফিট বুলি কয় সেই বেনিফিটটো যদিও মোৰ হোৱা নাই এটা হাত চাপৰি হওক আৰু আমাৰ ফালৰ পৰা ছাৰ আপোনালোকে সুস্বাস্থ্য হৈ থাকক আপোনাৰ সেয়াই কামনা কৰিছোঁ ছাৰৰ পৰা দুটা বস্তু শিকিলোঁ সঁচাকৈ কৰোঁ বুলি ক'লে কৰি পেলাব লাগে আৰু বৰ মেটেৰিয়েলিষ্টিক হৈ থাকিব নালাগে তেতিয়াহে আত্মসন্তুষ্টিটো পোৱা যায় সময়ত ছাৰ ধন্যবাদ ছাৰক ছাৰে কাক কাক পঢ়াইছে হাত দাঙিব লাগে এইফালে পঢ়াইছে আপু আপুনি এটা ছাত্ৰও আছিলে আকৌ এতিয়া ইয়াত কৰ্মচাৰীও নামটো কওক মই মৃদুল ভূঞা মই বিহালী মহাবিদ্যালয়ৰ দ্বিতীয় বেচৰ ছাত্ৰ ছেকেণ্ড বেটছ আছিলে বেটছ সেই সেই চাৰেকোৱা ঘৰটোতে পঢ়িছিলে চাৰেকোৱা ঘৰটো মানে সেই এচলীয়া ঘৰটো মোটামুটি আমি নিজে লাগি ভাগি বনোৱা তাতে আমি অলপ দিন ক্লাছ কৰিলোঁ তাৰপৰা ভেনিয়াৰ মিলৰ যিটো বিল্ডিং আছিলে তাতে মস্ত মস্ত মেচিনবিলাক বহোৱা পকাৰ পিলাৰ আছিলে আমি নিজ হাতে সেই পকাৰ পিলাৰ ভাঙিছিলোঁ ভাঙি পেলাই তাত ক্লাছ ৰুম আকৌ পিছত বনোৱা হৈছিল তাত ক্লাছ কৰা হৈছিল আৰু আজিৰ এই অনুষ্ঠানত মই এটা কথা কৈ ভাল পাম লোকনাথ ছাৰ আমাৰ মাজত আমি থিয় হৈ লওঁ ছাৰৰ ওচৰত বহি থাকিলে নহ'ব যে লোকনাথৰ মাজত উপস্থিত আছে কথাটো কৈ ভাল পাম আমি যেতিয়া সেই পিলাৰবিলাক ভঙাৰ কাম কৰিছিলোঁ আমি পাঁচ সাতজনমানৰ এটা গ্ৰুপ আছিলোঁ সেই বেটছৰ সেই গ্ৰুপটোৱে যেতিয়া কাম কৰোঁ সন্ধিয়া হৈ যায় সন্ধিয়ালৈকে আমি কাম কৰোঁ ক্লাছ কৰাৰ পিছত কৰি পেলাই যেতিয়া আমি ঘৰলৈ যাওঁ বৰগাঙত পাতলা চাহুজি বুলি এজন হোটেল এখন হোটেল আছিলে সেই হোটেলখনত প্ৰতিদিনে ছাৰে আমাক চিংৰা খুৱায় আৰু চিংৰাটো খুৱাই এনেকুৱাকৈ খুৱায় ছাৰৰ তেতিয়া সেউজীয়া এখন স্কুটাৰ আছিলে ছাৰে আমাক আমি যে সাতজন বা পাঁচজন ইয়াৰ পৰা খোজকাঢ়ি যাম ছাৰে স্কুটাৰ লৈ ইয়াৰ পৰা গুচি যাব সেইটো নহয় ছাৰে আমাৰ লগত স্কুটাৰ ঠেলি ঠেলি ইয়াৰ পৰা বগাং চেণ্টাৰলৈকে গৈ তাত আমাক চিঙৰা খুৱায় আৰু তেনেকৈ পেলাই আমি তাৰপিছত ঘৰ সঘৰি হওঁ তাৰপিছতহে ছাৰ ঘৰলৈ যায় গতিকে শিক্ষক ছাত্ৰৰ যিটো সম্পৰ্ক ন তাতে পোৱা যায় আৰু ছাৰৰ মানে মই এইটো ক'ব বিচাৰিছোঁ যে ছাৰে ইমানখিনি দায়িত্ব আমাৰ লৈছিলে কলেজখনৰ লৈছিলে যে আমি প্ৰতিজনে ঘোৰা ঘূৰি নোহোৱালৈকে আমি গাড়ীত নুঠালৈকে ছাৰে বৰগেং চেণ্টাৰত আমাৰ লগত আছে এতিয়া ছাৰৰ দুটা কথা কথা আপোনাৰ পৰা জানিম আপুনিয়ে ভালকৈ ক'ব পাৰিব ছাৰ কিমান খঙাল আছিল কিমান মৰমীয়াল আছিল কেতিয়াবা ছাৰৰ পৰা তেনেকুৱা পৰিৱেশৰ সন্মুখীন মই হ'বলগীয়া হোৱা নাই ছাৰৰ ওচৰত সদায় ছাৰে আমাক মৰমেৰে ট্ৰিট কৰিছিলে আৰু ছাৰে সদায় মৰম চেনেহেৰে আমাৰ লগত আছিলে কিন্তু এনে ছাৰক আমি দেখাত যেতিয়া সেই সময়ত দেখাত কিন্তু আমাক অন্তৰত খুব ভয় আছিল ছাৰৰ সন্মুখত আহিবলৈ আমাৰ ভয় আছিল কিন্তু ছাৰৰ ওচৰলৈ যোৱাৰ পিছত কোনোদিন আমি ছাৰলৈ ভয় কৰিবলগীয়া হোৱা নাছিলোঁ সন্মান আৰু তেতিয়া এনেকুৱা এটা পৰিৱেশ আছিলে আজিৰ সেইবিলাক পৰিৱেশটো সপোনৰ কথা কিন্তু তেতিয়া এনেকুৱা পৰিৱেশ আছিলে আমি বিহালী কলেজত ছাৰহঁতৰ লগত একেলগে কমন ৰুমত বহি চাহ খোৱাৰ নজিৰো আমাৰ আছিলে গতিকে পৰশু ছাত্ৰী ছাৰ আছে সেই সময়ত আমাক পঢ়োৱা ইয়াত কেইজনে আপোনাক পঢ়াইছিল মোক ইয়াতে থকাৰ ভিতৰত দুগৰাকীয়ে পঢ়াইছে শু চেত্ৰী ছাৰ আৰু সন্মানীয় উপাধ্যায় ছাৰ ধন্যবাদ বহক আপুনি আৰু কোনে পঢ়াইছিলে ছাৰ আপোনাক পঢ়াইছিলে মই টু থাউজেণ্ড ওৱানত আছিলো মোৰ নাম অতুনু শইকীয়া টু থাউজেণ্ড টুত মই এখন কলেজৰ ফেষ্টিভেল ছেক্ৰেটেৰী আছিলোঁ টু থাউজেণ্ড ফাইভ ছিক্সত মই জেনেৰেল ছেক্ৰেটেৰী আছিলোঁ আৰু বিষয়ে কওক ইয়াত বহি থকা সকলৰ ভিতৰত যোনে পঢ়াইছে মোক লোকনাথ ছাৰে পঢ়াইছে ৰমেন ছাৰে আৰু পৰশু ছাৰে পঢ়াইছে তিনিগৰাকী পঢ়াইছে কেনেকুৱা আছিল ছাৰ আটাইকেইজনৰ কথাই সুধিছোঁ অকণমান কেনেকুৱা আছিল আৰু এইটো এইকাৰণেই সুধিছোঁ মানে আমাকতো বহুত পিটিছিলে ছাৰ কিমান পিটিছে তাৰ হিচাপ নাই বোলে ফাটি যায় মানে সেইকাৰণে চাগে এনেকুৱা হ'ল আজিকালিতো হাতৰ বেতো তুলিব নোৱাৰে ছাৰ তেতিয়া আমাৰ ৰমেন ছাৰ আৰু লোকনাথ ছাৰটো খং ৰাগ নাপালোঁ একদম হেৰি পৰশু ছাৰৰ অলপ খং আছিলে প্ৰশু ছাৰে মানে নাম নাম কি আপোনাৰ নাম নাই কিয় নাম দিয়া নাই পৰচু ছাৰক নাম দিয়া হোৱা নাছিল বাৰু কিন্তু পৰচু ছাৰে মানে কি হাতত ডাষ্টাৰডাল আছে ডাষ্টাৰডাল দিয়ে মাৰিব আৰু যদি আপোনাৰ ইটা পাছ যি পায় আৰু মোৰ মনত আছে এবাৰ ছাৰে মোক ডাষ্টাৰ দলিয়াই দিছে পঢ়া জেগাৰ পৰা মানে মই অলপ উৎপত্তি আছিলোঁ স্কুলত বহুত আছিলোঁ কলেজ আহি অলপ ভাল হ'লোঁ মানে যেতিয়া জেনেৰেল ছেক্ৰেটেৰী হ'লোঁ তেতিয়া অলপ ভাল হ'বলগীয়া হ'ল আৰু তেতিয়া মানে প্ৰচু ছাৰে ডাষ্টাৰ দলিয়াই দিছে মোৰ এইটো মনত আছে ডাষ্টাৰডাল দলিয়াই দিছে হেৰিৰ পৰা দলি মাৰি দিছে মানে তেনেকুৱা কিন্তু বহুত ভাল লাগিলে স্মৃতিসমূহ ৰোমন্থন কৰাৰ সময়খিনি ন যে নমস্কাৰ থিয় হৈ পেলাই কথা পাতোঁ নেকি ভাল লাগিব বিহালীৰ লগত সম্পৰ্কটো কি আপোনাৰ সেইটো কওক নমস্কাৰ জনাইছোঁ বিহালীটো মোৰ ক'ব গ'লে ইয়াৰ পৰা যদি মই তিনি কিলোমিটাৰ সোঁহাতে যাওঁ হয়তো মোৰ মামাৰ ঘৰো ওলাব আৰু যদি বাওঁহাতে যাওঁ তেতিয়াহ'লে মোৰ ফাদাৰী শশুৰবাৰীও ওলাব এতিয়া যিয়েই নহওক বিহালীত মোৰ জ্যেষ্ঠ কলেজ আমাৰ লোকনাথ উপাধ্যায় মোৰ মামা হয় তেখেতৰ যিটো ত্যাগ ক'ব লাগিব যে ত্যাগৰ ত্যাগৰ সেই সময়ছোৱা যে সেই সময়ছোৱা সেই সময়ছোৱা কোনো ধনেৰে বা মূল্যৰে তাক আমি হেৰি কৰিব নোৱাৰোঁ নিৰূপণ কৰিব নোৱাৰোঁ ত্যাগৰ এটা বিশেষ বিশেষণ থাকে আৰু সেইখিনি আমি নিজে হৃদংগম কৰা যায় যিসকলে ত্যাগ কৰে সেইসকলেহে বুজি পায় গতিকে ত্যাগৰ এটা মহিমা অপাৰ বুলি কোৱা যায় তেখেতক মই এই চেগতে ধন্যবাদ জনাম যে আজি কলেজখনে এই পৰ্যায় পাইছেগৈ তেখেত সঁচাকৈ আটাইতকৈ যদি নষ্টাল দি গৈছে এইটো মুহূৰ্ত তেতিয়াহ'লে তেখেতেই হ'ব গতিকে মই তেখেতলৈ প্ৰণিপাত যাচিছোঁ আৰু থাকিল মই আচলতে ইয়াত আজি এই এনেকৈ পৰাচৰৰ লগত আহিম বুলি মই ভবা নাই চক্ৰপাণী আহিব বুলিও মই জনা নাই কিন্তু হয়তো এইটো ক' ইনচিডেণ্ট হ'ব যে আমি লগ পালোঁ ইয়াৰ আগত আমি কেইবাবাৰো বিশেষকৈ মই সীতা জখলাক ৰিপ্ৰেজেণ্ট কৰোঁ অনুষ্ঠানবিলাক য'তেই চেক পাওঁ য'তেই অনুষ্ঠানৰ এনেকুৱা পৰিৱেশবিলাক পাওঁ মই সদায় মই ড্ৰপ আউটৰ পিছত যাওঁ মই সদায় ড্ৰপ আউটৰ পিছত যাওঁ ইয়াতে হয়তো যথেষ্ট আমাৰ ল'ৰা ছোৱালী আছে মানে যদিও এলুমিনি কৈছে যদিও প্ৰাক্তন ছাত্ৰ কৈছে হয়তো যথেষ্টসকল এতিয়াও সংস্থাপিত হোৱা নাই গতিকে অসমৰেটো মই হ'ব লাগিব য'তেই গৈছোঁ তাতে গৈছোঁ যে আমাৰ ড্ৰপ আউটৰ ষ্টুডেণ্টছৰ কাৰণে এইট্টি পাৰ্চেণ্ট ড্ৰপ আউট আমাৰ কি হয় সংস্থাপনৰ সমস্যা আছে আৰু এই বিষয়টো এতিয়া ৰাজ্য নহয় ৰাষ্ট্ৰত উঠিছে গতিকে ৰাজ্যখনত বিশেষকৈ মই য'তে পাইছোঁ য'তে কৈছোঁ তো বিশেষকৈ আজি ইয়াত আহি পেলাই এটা কথা অনুভৱ কৰিছোঁ যে কম সংখ্যক হ'লেও এইখন কলেজে ইয়াত ক'লেই নহয় যে গহপুৰৰ পৰা বিশ্বনাথ চাৰিআলি চৰি বিশ্বনাথ চাৰিআলি এই মাজত মাজৰ ঠাইডোখৰ একদম মাজৰ যি ঠাই সেইখিনিত কিন্তু শিক্ষাৰ অকণমান অনুষ্ঠানৰ অভাৱ আছিলে কিন্তু তেখেতসকলে যি গঢ়িলৈ গ'ল সেইখিনি সঁচাকৈ মানে কৃতজ্ঞতা জ্ঞাপন কৰিব লাগিব আৰু পিছলৈ আৰু কিবা ক'ব লগা থাকিলে মোক কওঁ ধন্যবাদ ধন্যবাদ ৰঞ্জিতা মই এটা কথা জানিব মন যে বিহালী শব্দটো ক'ৰ পৰা সৃষ্টি হ'ল কেনেকৈ হ'ল আৰু বিহালী মানে কি হয় মোৰ পৰিচয়টো দি দিয়ক মই ইন্দ্ৰেশ্বৰ কটকী মই বৰগাং হাইস্কুলৰ প্ৰধান শিক্ষক হৈ মই অৱসৰ ল'লোঁ দুহেজাৰ ছয় চনত আৰু ক'বলৈ গ'লে আজি আপুনি যিটো প্ৰশ্ন কৰিছে মই বৰ ভাল পাইছোঁ যে সেইটো আছিলে ঊনৈছশ আপোনাৰ ঘৰ বোধহয় গহপুৰ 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 বুলি কওঁতে মই অলপ হেৰি হৈছোঁ অলপ নষ্টাল যে গৈছোঁ মোৰ জীৱনৰ প্ৰথম চাকৰিটো আছিলে ঊনৈছশ সাতষষ্ঠি চনৰ গহপুৰ এম ভিত মই দুবছৰ কাল তাত চাকৰি কৰিছিলোঁ বহুত মানুহ তাত চাহ চিনাকি হৈছিলোঁ সেইবোৰ ছাত্ৰ এতিয়া বহুত ডাঙৰ ডাঙৰ হ'ল মই এতিয়া সেইটো কথা নাই আপুনি গহপুৰ বুলি কওঁতে মই সেইটো কৰিলোঁ আৰু মই ঊনৈছশ সাতষষ্ঠি চনৰ পৰা শিক্ষা জগতৰ লগত মই জড়িত হৈ আছোঁ এতিয়া বিহালী মানে কি অতীজতে বিভিন্ন ঠাইৰ পৰা আক্ৰমণ কৰিবলৈ ইয়ালৈ মান আহিছিলে শত্ৰুপক্ষ শত্ৰুপক্ষ ভেটা দিবৰ কাৰণে কি হৈছিলে ইয়াতে বিহালী নদীয়ে কণ আছিলে সেই নদীত মানে বি ঢালিছিলে এই সেইকাৰণে সেই শব্দটোৰ পৰাও বি ঢালিটো মানে অপ্ৰভংশ হৈ বিহালী বিহালী হ'ল সেইটো এটা মানে শুনা যায় এনেকুৱা কেইবাটাও আছে মোৰ এতিয়া মনলৈ অহা নাই এইটো লিখিত নে এইটো কথিত এইটো কথিত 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 এইটো বিহালিৰ পৰা বিহ আলি বিহালী আৰু ইয়াতে গাংমৌ থান আছে গাংমৌ থানো তেনেকুৱা বহুত ঐতিহ্যপূৰ্ণ থান মানে আগৰ ডফলাবিলাক ইয়ালা সেই ডফলাবিলাকে ইয়াত বাণিজ্য চেঞ্জ কৰে এবাৰ তেনেকুৱা কোনোবাই এটা কয় যে গাংমৌ থান গাংমৌ থান কয় কিনো গাংমৌ থান চাওঁচোন এটা মানে এই হেৰি বাঁহৰ চুঙা এটাত কিবা হেৰি কিবা এটা ভৰাই দিলে ভৰাই দি পেলাই সেইটো মানে নদীত উোটাই দিলে বৰগা নদী গৈ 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 এতিয়া য'ত গাংমৌ থান আছে তাতে মানে ৰৈ তে চালে বিহালীৰ হেৰিনো কিমান চাওঁ তে সেই দফলাবিলাক আহি পেলাই চাইত তাতে সেইটো চুঙাটো আছে তেতিয়া তেওঁলোকে সেইটো ভাবিলে যে এইটো মানে কম নহয় বিহালী সেই সেই ধন্যবাদ এইখিনি তথ্য জনোৱাৰ বাবে বহক গৌতম দা আপোনাৰ চৰ্চাটো চলি আছে ইফালে সিফালে ভালকৈও চলে বেয়াকৈও চলে দুয়োফালেই চলে কিন্তু আমি ছেইম বয়সৰ দেই তেতিয়া অনুভৱ কৰিলোঁ আমাৰো সময় হৈছে আৰু হৈছে হয় হয় ইয়াতে পঢ়া আপুনি মই বিহালী মহাবিদ্যালয়তে পঢ়া তাৰপিছতে ছাৰহঁতে পঢ়োৱা নিশ্চয় আজি আচলতে মোৰ বাবে ইমান ভাল দিন মোক বৰগাং হাইস্কুলত মই শিক্ষা গ্ৰহণ কৰিছিলোঁ সেই স্কুলৰ মোক পঢ়োৱা প্ৰধান শিক্ষক ইন্দ্ৰেশ্বৰ কটকী ছাৰো ইয়াত উপস্থিত আছে আৰু মোক বিহালী মহাবিদ্যালয়ত গ্ৰেজুৱেশ্যন কৰালৈকে যিসকল শিক্ষাগুৰুৱে মোক শিক্ষাদান কৰিছিলে সকলো শিক্ষাগুৰু ইয়াত আছে একেলগে বৰগেং হাইস্কুলো বিহালী মহাবিদ্যালয় ইমান ধুনীয়া কম্বিনেশ্যন খুব ভাল লাগিছে আৰু ইয়াত যিসকলে আপোনাক পঢ়াইছিলে তেওঁলোকৰ বিষয়ে দুআষাৰ বিশেষকৈ ছাৰৰ বিষয়ে উপাধ্যায় ছাৰৰ বিষয়ে ছাৰক আচলতে ছাৰে ছাৰক মই নাপালোঁ যেতিয়া মই বিহালী মহাবিদ্যালয়ত নামভৰ্তি কৰিছিলোঁ টু থাউজেণ্ড ফ'ৰত সেই সময়ত ছাৰ নাছিল ৰিটায়াৰ হৈ গৈছিলে তাৰ পিছৰ পৰ্যায়ত বিহালী মহাবিদ্যালয় যিসকল শিক্ষাগুৰুক মই পালোঁ আচলতে আমাৰ এই বিহালী মহাবিদ্যালয়খন ইমানেই ছাত্ৰ আৰু শিক্ষাগুৰুৰ মাজত এটা সম্পৰ্ক সেই সময়ত আমি যিকোনো আমি ক'ৰবাত যদি অলপ ধৰক পঢ়াৰ পৰা বাদ দি ক'ৰবাত কিবা কৰিছোঁ লগে লগে খবৰ ঘৰত পায় কোনে দিয়ে গম নাপাওঁ কিন্তু ঘৰত ঠিকছে পিটন পোৱা যায় আজিলৈকে মই গম পোৱা নাই কোনে আমাৰ গাৰ পৰা মায়ে খবৰ লয় আৰু ইয়াত বিশেষকৈ আৰু এটা ক'বলগীয়া কথা আছে বিহালী মহাবিদ্যালয়তে জীৱনটো যি পাবলগীয়া আছিল শিকিবলগীয়া আছিল বিহালী মহাবিদ্যালয় শিকালে এটা সময়ত টু থাউজেণ্ড ছিক্স ছেভেনত মই জেনেৰেল চেক্ৰেটেৰী হৈছিলোঁ অথনি মই সভা এখনতো ক'লোঁ কথাখিনি জি এছ হোৱাৰ পিছততো মাইকত কথা চথা ক'ব লাগে কেতিয়াবা বিহালী মহাবিদ্যালয়ৰ টু থাউজেণ্ড ছিক্স ছেভেনৰ যি নৱাগত আদৰণি সভা তেতিয়া কথা ক'ব লাগে মাইকত ষ্টুডেণ্টক নৱাগতক আদৰণি জনাব লাগে কথা কোৱা অভ্যাস নাই শিক্ষাগুৰুসকলেও শিকাই কেনেকৈ কথা ক'ব লাগে আৰু মই নিজেও লিখি লৈছিলোঁ আগদিনাখন আৰু গোটেই প্ৰায় দুই তিনি ঘণ্টা মুখস্থ কৰি ৰাতিপুৱা শুই উঠি ছটা বজাত মুখস্থ কৰি পিছদিনা মিটিং আৰম্ভ যেতিয়া হ'ল মই সেইখিনিয়ে কথা গাই মেলি সেই দিনটো পাৰ কৰিলোঁ তাৰ পিছৰ পৰ্যায়ত যেতিয়া কথা ক'ব লাগে শিকিব লাগে বা শিকিবলৈ ঢেৰ থাকে মোৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকলে শিকায় আৰু ইয়াত গুৰু শিষ্যৰ যি সম্পৰ্ক সেইটো সঁচাকৈ এটা খুব শলাগ ল'বলগীয়া শিক্ষাগুৰুসকলে যথেষ্ট কেয়াৰ কৰিছিলে আৰু ছাত্ৰ ছাত্ৰীসকলক লগত এটা সুখ সম্পৰ্ক আছিলে আৰু আজি মই জীৱনত যি পাইছোঁ মোৰ বৰগাং হাইস্কুল আৰু মোৰ বিহালী মহাবিদ্যালয়ৰ শিক্ষাগুৰুৰ সম্পূৰ্ণ হ'ব জান ধন্যবাদ মই প্ৰিন্সিপাল ছাৰৰ ওচৰলৈ আহিম বৰ্তমানৰ আৰু ছাৰ আৰু মোৰ লগত এটা খুব ধুনীয়া সম্পৰ্ক আছে ছাৰো চৈদৰ মহাবিদ্যালয়ৰ আৰু ময়ো ছয়দেউৰ মহাবিদ্যালয়ৰ তাৰপিছতে ছাৰে সেইটো তাত ক'লে আৰু তেতিয়াই অলপ কানেকশ্যনটো বেছিকৈ বাইক ছাৰ আজি কেনেকুৱা পৰিৱেশ ইয়াত কওক আজি পৰিৱেশটোতো খুবেই ভাল লাগিছে আজি বিশেষকৈ যিহেতু ৰূপালী জয়ন্তী উপলক্ষে আজি এই অনুষ্ঠানটো অনুষ্ঠিত কৰা হৈছে ইয়াত ইয়াত ইতিমধ্যে কাম কৰি যোৱা প্ৰাক্তন শিক্ষকসকল আছে প্ৰতিষ্ঠাপক অধ্যক্ষ মহোদয়কে আদি কৰি বৰ্তমানৰ শিক্ষক শিক্ষয়িত্ৰীসকল আছে বা কৰ্মচাৰীসকল আছে প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকল আছে বা এতিয়া বৰ্তমান পঢ়ি থকা ছাত্ৰ ছাত্ৰীসকলো আছে সকলোকে একেলগে পাই এনেকুৱা ধৰণৰ অনুষ্ঠানত খুবেই ভাল লাগিছে বহুত ভাল কথা ধন্যবাদ ছাৰ কোনটো বেটছত আৰু কোন চনত আছিলে কোনে কোনে পঢ়াইছিলে আৰু আজি কি মনত পৰিছে ইয়ালৈ নমস্কাৰ সকলো শিক্ষাগুৰুলৈ মোৰ শ্ৰদ্ধা নিবেদিছোঁ মোৰ নাম নিজাশ্ৰী শইকীয়া মই পাঁচৰ পৰা সাতলৈকে ইয়াত আছিলোঁ ডিগ্ৰী ইয়াত পঢ়িছিলোঁ মই হায়াৰ ছেকেণ্ডেৰী মই বিশ্বনাথ কলেজত কৰিছিলোঁ ইয়াত মই লোকনাথ ছাৰক মই ইয়াত কলেজত মই পোৱা নাই তেখেতক মই ঘৰুৱাকে পাইছিলোঁ তেখেতৰ ছোৱালী সৰু ছোৱালী মোৰ এক বেছ আগৰ আছিল যদিও মানে তেওঁৰ লগত মোৰ ভাল সম্পৰ্ক আছিল তেখেতক মই ঘৰুৱাকৈ পাইছোঁ আৰু ইয়াত বহি থকা ৰমেন ছাৰে মোক পঢ়াইছে আৰু বাকী ছাৰসকল আছে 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 দিয়ক মনত পৰিছে এই মুহূৰ্তত ছাৰহঁতক দেখা পায় বৰ ধুনীয়া দিন আছিল সেইকেইটা বৰ ধুনীয়া মানে এতিয়া ধুনীয়া কিন্তু সেই সময়ত মানে একো কৰিবই নোৱাৰোঁ চব খবৰ ঘৰত পায় চব খবৰ ঘৰত পায় কিন্তু মানে সেই সময়ত মই স্কুটী লৈ আহিছিলোঁ তাৰপিছতে পাপায়ে দিছিলে বাৰু পাপাই মানে কয় তুমি স্কুটীখন লৈ যোৱা সেই সময়ত আমাৰ দুলন চন্দ্ৰ দাস ছাৰ প্ৰিন্সিপাল আছিলে তেখেতেও মানে লৈ আহিবলৈ আৰম্ভ কৰিছিলে আৰু তেতিয়া পাপাই কয় ছাৰেও স্কুটীখন নিয়ে তুমি নিবলৈতো লাজ পাব লাগে মই কওঁ মই লাজ নাপাওঁ ছাৰে লেডিজখন লৈ যায় ছাৰেহে লাজ পাব লাগে তেনেকুৱা ধৰণৰ কথা আছিলে গ্লাছ ৰুম এটা সময় আছিল আমি চাইকেলৰ পৰা নামিছিলোঁ এতিয়া যেতিয়া চৰকাৰে স্কুটীখন দি দিলে এতিয়া স্কুটিৰ পৰা কেনেকৈ নামিব বাৰু সেইটো এটা কথা কিন্তু মূৰটো দোঁৱাই দিলেও ভাল লাগে ন শিক্ষক বুলি ক'লে কি মনত পৰিছে কোনটো বেটছত আছিলে নমস্কাৰ মোৰ নাম জেফট নাগ মই দুহেজাৰ তেৰ চনত হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ জইন কৰিলোঁ দুহেজাৰ ওঠৰ চনত মই মোৰ ডিগ্ৰী শেষ হ'ল সোতৰ ওঠৰ চনত মোৰ মই বিহালী কলেজৰ জেনেৰেল ছেক্ৰেটেৰী হিচাপে আছিলোঁ আৰু ইয়াত পঢ়াই থকা পঢ়োৱা শিক্ষক হিচাপে মই হায়াৰ ছেকেণ্ডেৰীত পৰশু ছাৰক লগ পাইছিলোঁ পঢ়াইছিলে মোক একে আগৰজনে কোৱা নিচিনা নহয় ডিগ্ৰীত ইয়াত বহি থকা মোৰ প্ৰিন্সিপাল আজি প্ৰিন্সিপাল ৰমেন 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 ছাৰমেন ছাৰ হয় নাম দিছিলেনে ৰাইজে বুটা মৰা ছাৰ আছিল আমাৰ কোন আছিলে ছাৰ ইফালে বহি আছে নাম নকটামৰা ছাৰ কিয় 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 কয় ছাৰক ছাৰক নামটো কৈ দিয়াচোন তুমিয়ে তুমি নিজে কোৱাচোন বুটামৰা ছাৰ বুলি পায় ছাৰ গৈ আছে ইফালে আমি মানে সেইটো সময়ত টু থাউজেণ্ড ফোন বেচত আছিলোঁ আমি মানে হঠাৎ এনেকুৱা আহোঁ আৰু একদম বেলেগ আৰু একদম বুটাম খুলি আহোঁ আৰু দেখাব লাগে এইটো চবতে আছিলে আহোঁ চাৰে কুশান্ত বুটাম বন্ধ কৰা আমি আকৌ লাষ্ট বেঞ্চ লাষ্ট বেঞ্চত বহি থাকোঁ একদম আগফালে কোন নেদেখক বুলি চাৰে কছশান্ত বুটাম বন্ধ কৰা

কলেজখনৰ কথাটো কেতিয়াও শেষ কৰিব নোৱাৰি ক কৰি কৈ শেষ কৰিব নোৱাৰি আপোনাৰ যিদৰে আপোনাৰ ছাত্ৰ আৰু শিক্ষকৰ যিটো এটা সম্পৰ্ক এটা ঘৰুৱালে ৰূপান্তৰিত হয় সেই তেনেকৈ আমাৰ কলেজখনৰ এই মানে গোটেই পৰিৱেশটোত সেইটো পোৱা যায় আমি যিখিনি আমাৰ সামাজিক যিখিনি আমি কাম কৰিছোঁ কলেজখনৰ লগত হওক বা আপোনাৰ শিক্ষকৰ লগত মিলি পেলাই সেইখিনি আমাৰ সদায় মনত থাকি যাব যিহেতু আমাৰ বিহালী ডিগ্ৰী কলেজৰ এন এছ এছ ইউনিটটোৱে আমি এডপ্টেড ভিলেজ লওঁ সেইখিনিত আমি আপোনাৰ গৈ পেলাই যিমান পাৰোঁ আমাৰ যিমানখিনি আমাৰ সামৰ্থ্য আছে সামৰ্থ অনুযায়ী আমি আপোনাৰ গৈ পেলাই তেওঁলোকৰ গাঁওখনৰ আমি চাফ চিকুণতা আদি কৰি আপোনাৰ যিখিনি আপোনাৰ উঠি অহা প্ৰজন্ম আছে তেওঁলোকক কেনেকৈ আমি শিক্ষাৰ কেনেকৈ আগবাঢ়ি যাব লাগে সেইখিনি কৰোঁ সেইখিনি কৰি বে বিশেষকৈ বেছি ভাল লাগিলে জিত মই জি এছ আছিলোঁ টু থাউজেণ্ড টুৱেণ্টি ওৱান টু থাউজেণ্ড টুৱেণ্টি টুত ইয়াত জি এছ এ বহুত আছে দেই মইও এটা জি এছ আছিলোঁ ভাল লাগিছে আজি পঁচিছ বছৰৰ অন্তৰত গোটেইখিনি ছাত্ৰ ছাত্ৰী একগোট হৈছোঁ ভাল লাগিছে কিছু আৱেগিকো হৈ গৈছোঁ পুৰণি ছাত্ৰ ছাত্ৰীসকলক লগ পাইছোঁ একেলগে একগোট হৈছোঁ লগ পালা নেকি

ৰাতি কি হ'ল আমি পিছদিনাখন যে আমি খি খিচিৰি বনোৱা হ'ব কলেজত খৰি যোগাৰ হোৱা নাই বিভিন্ন পেণ্ডেল হোৱা নাই ৰাতি এটা বজাত আমাৰ সেই সময়ৰ সন্মানীয় অধ্যক্ষ দুলন দাস ছাৰ আহিলে ৰাতি প্ৰায় এটামান বাজিছে আহি দেখিছে একোকে কৰা নাই ৰাতি খালি খানা খাইছে আৰু হাল্লা কৰি আছে গোটেই ল'ৰাখিনি খৰিও ফালা নাই তাৰপিছত ছাৰে ঠিকছে ক'লে যে বেট এটা লৈ আহ ক'ত আছে তাৰপিছত গোটেই ল'ৰাখিনিক ধমকি দি খৰিও ফলা নাই নিজে কোঠাৰ এটা ঘৰৰ পৰা আনি খৰি ফালি আমি ৰাতি সেই খৰিৰে ভাত খাই পিছদিনাখন সৰস্বতী পূজা আমি পালন কৰিছোঁ এইটো আছিল মানে আমাৰ সম্পৰ্কক শিক্ষাগুৰুসকলৰ লগত ধন্যবাদ কিবা থাকিলে কৈ দিলেই হ'ল দে বাইদেউ আছে নেকি কিবা আহক আহক আগলৈ আহক নামটো কওক আৰু কোনটো বেটছত আছে নমস্কাৰ মোৰ নাম সুৰঞ্জনা বৰা দাস মই টু থাউজেণ্ড ইলেভেনৰ পৰা ফৰ্টিলেকে ইয়াতে অধ্যয়ন কৰিছিলোঁ অপেন ইউনিভাৰ্চিটিৰ পৰা সৰু এটা স্মৃতি মনত পৰিছে আৰু ইয়াতে আমাৰ আমি যিখন উচ্চ মাধ্যমিক বিদ্যালয়ত অধ্যয়ন কৰিছিলোঁ মোৰ প্ৰধান শিক্ষক গুৰুও আছে ইয়াতে আজি এইখন আমাৰ শিক গুৰু ছাত্ৰৰ যি মানে পবিত্ৰস্থলী বুলি কয় খুবেই ভাল লাগিছে আৰু সেই স্মৃতিটো হৈছে যেতিয়া আমি ইয়াত অধ্যয়ন কৰি আছিলোঁ আমি আমাৰ যিটো বেষ্ট আছিলে সেই বেষ্টৰ অ'পেন ইউনিভাৰ্চিটি বুলি ক'লে চব অপেন বুলিয়ে ভাবিছিলে সকলোৱে তেতিয়া ছাৰ ছাৰ আমাৰ শিক্ষাগুৰুসকল আছে তেওঁলোকে যেতিয়া আমাৰ ল'ৰাখিনিয়ে যেতিয়া নকল আনিছিলে আনোতে ল'ৰাখিনিক মানে ধৰা পৰিলে আৰু যিখিনি এই কাহিনীটো শুনক ইণ্টাৰেষ্টিং কাহিনী অঁ ৰ'ব ৰ'ব মই চাই লওঁ ঠিকে আছেনে মানে অপেন ইউনিভাৰ্চিটি বুলি ভাবিলে চব অপেন বুলি ভাবিলে তাৰপিছত পৰীক্ষাত কাহিনীটো শুনক কি হ'ল তাৰপিছত ল'ৰাখিনিক যে ল'ৰাখিনিক পৰা যেতিয়া নকলখিনি উলিয়াই আনিলে ছোৱালীখিনি ভাবিছে আমাক নকৰে তেতিয়া তেওঁলোকে য'ৰ পৰা যেনেকৈ পায় নকলখিনি মানে চিটৰ তলত মানে তেওঁলোকে বহি দিলে বহি দিয়াৰ পিছত আমাৰ ছাঁহতে কেনেবাকৈ সম্ভৱ কোনোবা এজনী ওলাই ওলাই আছিলে ওলাই থাকোঁতে দেখা পালে ছাৰাহঁতে চবকে ষ্টেণ্ড আপ কৰি গোটেইখিনি উলিয়াই আনিলে নহয় সেইটো এটা ডাঙৰ স্মৃতি থাকি গ'ল তাত আপুনিও জড়িত আছিলে নাই কৰা নাই আমি চাহটো এইবাৰ আহিছোঁ ইয়াতে বেছি দিন হোৱা নাই তেওঁলোক প্ৰাক্তন বুলিয়ে ধৰি লৈছোঁ কাৰণ দুই তিনি বছৰ হৈছে চাগে ইয়াৰ পৰা ওলাই যোৱা হয়নে তেতিয়াহ'লে কোন চনত নামটো কোৱা পাতো নমস্কাৰ মোৰ নাম চয়নিকা ভৰদ্বাজ মই বিহালী মহাবিদ্যালয়ত আপোনাৰ ওঠৰ চনৰ পৰা তেইছ চনলৈকে অধ্যয়ন কৰিছোঁ জুনিয়ৰ কলেজ আৰু ছিনিয়ৰ কলেজত হয় আৰু এই মহাবিদ্যালয়খনৰ লগত আৱেগ জড়িত হৈ আছে আচলতে আৰু ইয়াতে উপস্থিত হৈ থকা আজি মূল উদ্দেশ্যই সেইটো আৰু ই মনত পৰিছে স্পেচিয়েলি শিক্ষকক দেখা পায় এই পৰিৱেশটো দেখা পায় ছাৰহঁতক দেখা পায় হয় ইয়াতে বহি থকা ছাৰসকলৰ ভিতৰত মোক পৰশু ছাৰে পঢ়াইছিলে বহুত পঢ়াইছে তাৰ তলত যিসকল ছাৰ বহি আছে শ্ৰদ্ধাৰ তেওঁলোকে অধ্যয়ন কৰাই আমাক আমি অধ্যয়ন গ কৰিছোঁ আৰু ছাৰসকলৰ লগত মানে আমাৰ সম্পৰ্কটো এনেকুৱা আছিল মানে তাক শিক শিক্ষাগুৰু আৰু মানে শিক্ষাৰ্থী বুলি ক'ম নে বন্ধুসুলভ বুলি ক'ম মানে দুমুজাতে পৰা যায় ইমানেই ঘনিষ্ঠতা আছিলে ছাৰসকলক যিমান সন্মান কৰিছিলোঁ সিমান আচলতে ভয়ো কৰিছিলোঁ আৰু ছাৰসকলৰ পৰা মই যথেষ্ট মৰমো পাইছোঁ বিভিন্ন শিক্ষা পাইছোঁ পাঠ্যক্ৰমৰ উপৰিও মানে ব্য ব্যক্তিগত জীৱনতো যিমানখিনি আগবাঢ়ি যাবলৈ মোক সহায় কৰিছে ছাৰহঁতে তাৰ কাৰণে মই চিৰকীতজ্ঞ ছাৰহঁতৰ ওচৰত আৰু এইখন মহাবিদ্যালয়ত বহুত স্মৃতি জড়িত হৈ আছে মানে উৎপাত কৰাৰ পৰা আদি কৰি কি বদমাচি কৰিছিলে সেইটো কোৱা ছাৰহঁতে গম নোপোৱাকৈ আজি চবৰে ওচৰত খোলাকৈ ক'ব লাগিব এইবিলাক বেলেগ কলেজত গ'লেও মই সোধোঁ আৰু চবে আহি পেলাই কয়হি ছাৰ মই এইটো কিন্তু ভুল কৰিছিলোঁ আজি কোনোবা এজন ছাৰৰ বিষয়ে তেনেকুৱা এটা বদমাচিৰ কথা অ'পেনলি ক'ব লাগিব মই যেতিয়া হাই ছেকেণ্ডেৰী পঢ়ি আছিলোঁ তাতে মই এটা বেটডাল আনি থ'ব যিজন ছাৰৰ ছাৰে গম পাইছিলে মানে ছাৰজন নাই বাৰু ইয়াত খগেন ছাৰ বুলি কয় ছাৰে ইংলিছ পঢ়াইছিলে আমাক তাৰপাছত এদিন মানে কি হ'ল ছাৰৰ ক্লাছ আছিলে তাৰ তাৰ আগৰ ক্লাছটো মানে মই মিছ কৰিছিলোঁ মানে আহি পেলাই পিছফালে বহি আছিলোঁ তাৰপাছত হেৰিত গৈ পেলাই ক'ম আৰু কিবা বাহানা বনাই গৈছোঁ আৰু তাৰপৰা সেইটো সময়তে ময়ো গৈছোঁ ক্লাছৰুমটো ফ্ৰণ্টতে মানে ছাৰকো সন্মুখা সন্মুখী হৈছোঁ তাৰপাছত ছাৰে সুধিছে তুমি মোৰ ক্লাছত নাছিলা যে মই বোলো ছাৰ পেট বিষাইছিলে অঁ তোমালোকৰ নিচিনা পেট বহুতৰে বিষায় বুলি কৈছিলে মানে ছাৰে আৰু মই ধৰা পৰি গৈছিলোঁ মানে বহুতৰে বিষায় মানে বহুতৰে পেট বিষায় তেনেকৈ আমি বুজি পাওঁ মানে সেইটো বুজাইছিলে আৰু ছাৰক আচলতে বহুত ভয় কৰিছিলোঁ ছাৰ অকণ খঙাল আছিলে ঠিক আছে মোক এটা প্ৰশ্নৰ উত্তৰ দিয়া ইয়াত বহি থকা শ্ৰদ্ধাৰ শিক্ষকসকলক আমিও আমিও বদমাছে আছিলোঁ বাৰু আমি লাষ্ট বেঞ্চাৰে আছিলোঁ বদমাছে আমিও বহুত কাম কৰি থৈছোঁ বাৰু এইবিলাক অপেনলি কৈ থৈ আহিছোঁ তো আজি মোক এইটো কথা ক'ব লাগে যে ইয়াত বহি থকা শিক্ষকসকলক আমি মৰমেৰে দেই মৰমেৰে এটা নিজৰ নিজৰ নাম দিওঁ দিওঁ কাৰোবাৰ নাম তেনেকুৱা স্পেচিয়েল নাম আছে নেকি মানে তেনেকৈ মই নিজে দিয়া নাই বাৰু এনে এনেই যি দাদা এজনে কৈছিলে নেকি এই গুণজিত ছাৰৰ নাম ছাৰৰ নামৰ জানে সেইটো মানে বিহালী কলেজত নামভৰ্তি কৰাৰ আগতে মই সেইটো নাম জানো মানে আচলতে মোৰ দাদাও ইয়াতে পঢ়ি যোৱা দাদাই মোক আগতে কৈছে পাই থৈছে নাই নাই তেনেকুৱা নহয় বাৰু তাৰপাছত ইয়াতে পঢ়ি আছে বিনোদ চুবেদী ছাৰ টুনটুন বৰা ছাৰ উৎপল ছাৰ আৰু বাকীসকলো শিক্ষাগুৰু আচলতে তেওঁলোকক নাম দিয়া হোৱা নাছিলে কিন্তু

পঢ়িছিলো আৰু ইয়াতে এতিয়া ইংলিছৰ মাজে মাজে শব্দটো খুব ব্যৱহাৰ কোনটো বেটছত আছিলে আৰু আজি কি মনত পৰিছে স্পেচিয়েলি ইংলিছত ক'বা না অসমীয়াত দুহেজাৰ বিছ বৰ্ষত মই ইয়াৰ পৰা ওলাইছিলোঁ আৰু আজি কি মনত পৰিছে বুলি কওঁতে বহুত ধুমুৱাৰ নিচিনা আহিছে এতিয়া ধুমুৱাৰ মাজত কোনটো স্মৃতি ধৰিম সেইটো ধৰিব পৰা নাই তাৰ ভিতৰত এটা আটাইতকৈ ডাঙৰ ধুমুৱাটো ধুমুৱাটো বহুতেই আহি গ'ল এতিয়া মানে তাৰ ভিতৰত মই এতিয়া কোনটো কম মানে ধৰিব পৰা নাই আৰু এতিয়া ছাৰৰ কথাই কোৱা ডিপাৰ্টমেণ্টৰ ছাৰৰ কথাকে কোৱা

ছাৰ আহক আহক ছাৰ আহক ছাৰ আহক একো নহয় একো নহয় ছাৰ ভালে আছে ছাৰৰ বাবে এটা হাত চাপৰি হওক নেকি মানে যিমান জিকি নহওক জ্যেষ্ঠসকলে হওক কনিষ্ঠসকলে হওক বা ইয়াত থকা সকলোৱে ছাৰৰ কথাটো কৈ আছে আৰু প্ৰত্যেকখন কলেজ বা বিশ্ববিদ্যালয় বা স্কুলত হওক এজন বিশেষ ছাৰ থাকি যায় আমাৰ জীৱনত আৰু সেইজনে হৈছে জি কে ছাৰ বা গুণজিত কলিতা ছাৰ বা ছাৰৰ নামটো নকওঁ মই ছাৰ ভালে আছে ভালে আছোঁ প্ৰথম কথা হ'ল প্ৰথমতে ভয় লাগিছে আৰু কি কি নাম আছে কিন্তু সঁচাকৈ মই ক্লাছত আহিলে সকলোকে কৈছিলোঁ যে বাটনটো খোলা থাকিলে মই মাৰিবলৈ দিম এইটো এইটো কম্পালচৰী মানে যিমান দূৰত থাকোঁ মই সেইটো প্ৰথমতে লক্ষ্য হ'ম এইটো কথা আছিলে যে তেওঁলোকে ডিচিপ্লিন শিকক প্ৰথম কথা হ'ল ডিচিপ্লিন ষ্টুডেণ্ট হিচাপত ডিচিপ্লিন থাকিব লাগে কিন্তু সেইটো যদি নাথাকে তেতিয়াহ'লে অকণমান বেয়া লাগে নিজৰ ক্লাছটো কৰিয়ে ভাল নালাগে তো সেইকাৰণে মই সেইটো কথা কৈছিলোঁ সেইকাৰণে চাগে বাটানে ৰাখি দিয়ে মোক চটপটি টিকলি উৰণীয়া পখিলা ঠেৰা একো নাই একো নাই এয়া এইফালেতো জীৱনত চলি থাকিব কিন্তু ছাৰৰ বাবেহে আজি আমি এইখিনি পৰ্যায় পাইছোঁ ন ডিচিপ্লিনটো শিকিছোঁ ছাৰ অশেষ ধন্যবাদ আপোনাৰ দৰে শিক্ষক অন্ততঃ সকলো কলেজ ইউনিভাৰ্চিটি স্কুলত থাকক সেইটোৱে চবেই জানে ন ছাৰৰ বিষয়ে আৰু কোৱা কি মনত পৰিছে কিবা দুটাতো ক'বা মনতটো বহুতে পৰি থাকে এতিয়া মানে ছাৰহঁতৰ লগত ইমানেই ঘনিষ্ঠ আৰু পাপাৰ লগত ঘনিষ্ঠও এজন শিক্ষক এতিয়া কমপ্লেইন পাই গৈ আৰু শিক্ষকৰ মই জানিছো আপুনি দেউতা কি হয় ক'ত খঙাল কিন্তু মানুহে ভাবে বহুত মৰমীয়াল তাতে এজনী ছোৱালী চবে ভাবি আছে বহুত মৰম কৰে চাগে কিন্তু মৰমটো কৰে বাৰু নকৰে বুলি নকওঁ কিন্তু তাৰ বিপৰীতটো আপুনি বুজি পাইছে অকল দেউতাইতো কৰে নাই মায়ো কৰে বাৰু তোৰ দুজনে কৰে হেৰি ষ্টিকটো অকণমান বেছি হৈ যায় আৰু আপোনাৰ যোনটো গুটি মোৰো গুটি তোমালোক এটা বেট চৰে নেকি এইবোৰ মই ইয়াৰ পৰা ওলাই গৈছোঁ ইয়াৰ স্মৃতি বুলি ক'বলৈ গ'লে বহুত আছে ক'বলৈ এইখন ইমান ক'বলৈ ক'ম কি এই মহাবিদ্যালয়খন মই হয়তো আগতেও পঢ়ি অহা স্কুল আছে তাত স্মৃতি বুলি ক'বলৈ আছে বহুত আছে এইখন মহাবিদ্যালয় আহি মই এটা পালোঁ যে এখন মঞ্চত কথা ক'বলৈ আৰু চকুত চকুত হৈ মানে এজন ব্যক্তিৰ লগত কথা পাতিব সেই কথা সাহস পালোঁ আৰু মানে যে ঘৰত যেনেকৈ আমি আৱদ্ধ হৈ আছিলোঁ এই মহাবিদ্যালয়খনৰ পৰা আহি মানে অকলে ওলাই যাব পৰা সাহসখন হয়তো পালোঁ শিক্ষাগুৰুসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ ইয়াৰ পৰাই যেনেকৈ এনেকৈ সাহস দি যাব যে আগবাঢ়ি যাব পাৰোঁ সেয়াই থেংক ইউ থেংক ইউ নমস্কাৰ মোৰ নাম পংক্তি হাজৰিকা মই টু থাউজেণ্ড টুৱেণ্টি ওৱানত পাছ হ'ম মহাবিদ্যালয়খনৰ স্মৃতি বহুত আছে ইয়াতে শিক্ষাগুৰুসকল আমাৰ লগত মানে আমাক আগবঢ়াই নিয়াত বহুত সহায় কৰিছে আৰু বিশেষকৈ তেওঁলোকে যিখিনি আমাক জ্ঞান দিছে তাৰ ওপৰত ভিত্তি কৰি আমি মই বিশেষকৈ সংস্কৃত বিভাগত মাষ্টাৰ্ছ কমপ্লিট কৰিছোঁ সংস্কৃত হয় তাৰপিছতে আৰু ছাৰসকলে সকলো সকলো ছাৰে মানে আমাক মানে এতিয়াও বৰ্তমানো এতিয়া মানে কিবা প্ৰব্লেম হ'লে এতিয়াও মানে সহায় কৰে এতিয়াও খবৰ লয় বিহালী কলেজখনত এটাই ক'ব লাগিব শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ সম্পৰ্কটো বন্ধুত্ব আৰু সেইটো বাবে এই কলেজখনত মানে যোনে যিসকল ছাত্ৰ ছাত্ৰী আহে সকলোৱে মানে নিজক মানে বিচাৰি পায় আৰু ইয়াতে আহি সকলোৱে বহুত শিকিবলৈও পায় আৰু তেওঁলোকে নিজৰ জীৱনত আগবাঢ়ি যাবও পাৰে আৰু সকলোৱে নিজৰ লক্ষ্যত উপনীত হ'ব পৰাকৈ ছাৰসকলে বহুত গাইড কৰে সহায় কৰে সেইটো বিশেষকৈ বহুত ইম্পৰ্টেণ্ট হয় আৰু চাহ প্ৰত্যেকটো ডিপাৰ্টমেণ্টৰ ছাৰসকলে বহুত গাইড কৰে সেইটো কাৰণে মোৰ আটাইতকৈ ইয়াত শিকিব পৰা আটাইতকৈ ডাঙৰ বস্তুটো হৈছে ছয়দোৱাৰ মহাবিদ্যালয়তো সেইটো আছিলে আৰু বিহালী কলেজতো সেইটোৱে ইয়াত বিশেষকৈ মই স্পেচিফিক কৈছোঁ যে বিশেষকৈ ধৰা গোৰ্খা সম্প্ৰদায়ৰ আমাৰ চাহ বাগানৰ ছাত্ৰ ছাত্ৰীসকল অসমীয়া বড়ো বিহাৰী কছাৰী এই সকলো যে সংমিশ্ৰণটো আছে ন তাৰ পৰা কিন্তু ভাষা শিকিব পাৰি কিন্তু ভাল যদি বন্ধু হৈ লয় নহয় নেপালীয়ে অমুকক অমুকে আমি এনেকৈ শিকিছিলো অলপ অলপ এনিৱে তোমাৰ নামটো কোৱা নমস্কাৰ আৰু কোনটো বেটছত আছিলা আৰু বৰ্তমান কেনেকুৱা লাগিছে আৰু কি আজি এনেকে আহিলা যে মোৰ নৃত্য আছে এতিয়া নাচি দিবা নেকি অঁ বাহিৰত নৃত্য আছে

মই দুহেজাৰ একৈছ আৰু চৌব্বিছ বৰ্ষৰ ছাত্ৰী একৈছ আৰু চৌব্বিছ বৰ্ষৰ ছাত্ৰী কি মনত পৰিছে আজিৰ দিনটো ইয়ালৈ আহি পেলাই আমাৰতো বাৰু এইবাৰে হৈছোঁ আমি প্ৰাক্তন ছাত্ৰী প্ৰাক্তন হ'লা ইমান দিন যে থাকিলা ইয়াত মানে লগাই নাই তেনেকুৱা লাগিছে আমি ইয়াতে থাকিয়ে চবে একেলগে এবাৰ কোনে ফাৰ্ষ্টত ক'ব পাৰে মই চাওঁ ইহঁতৰ পৰা ন মই ভাবি আহিছিলোঁ এইটো যে মই যে কৈছিলোঁ পাৰি না কোনে ক'ব গোস্বামী কিমান স্পীডত বিহাৰৰ বিহাৰী বিহালী বিলাহী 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 বিহাৰৰ বিহাৰী বিহালীৰ বিলাহী বিহাৰৰ বিহাৰী বিহালীৰ বিলাহী বিহাৰৰ বিহাৰী বিহাৰৰ বিহাৰী বিহালীৰ বিলাহী বিহাৰৰ বিহাৰী বিহালীৰ বিলাহী বিহাৰৰ বিহাৰী বিহালৰ বিহা হ'ব অহাৰৰ বিহাৰী বিহালীৰ বিলাহী বিহাৰৰ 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 বিহাৰী বিহালীৰ বিলাহী বিহাৰীৰ বিহালীৰ বিহা বিহাৰৰ বিহাৰী বিহালীৰ বিলাহী বিহাৰৰ এই নামটো কি আছিলে ছাৰ নহয় ছাৰ ইটো নাম বিহাৰৰ বিহাৰী বিহালীৰ বিলাহী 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 বিহাৰৰ বিহাৰী বিহালী বিহাৰ বিহাৰৰ বিহাৰী বিহালীৰ বিলাহী বিহাৰৰ বিহাৰী বিহালীৰ বিলাহী বিহাৰৰ বিহাৰী বিহালী বিলাহী বিহাৰৰ বিহাৰ পাৰিব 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 চটফটিয়ে পাৰিছে কেনেকুৱা লাগে অঁ তাতকৈ আগতে মই এইটো প্ৰশ্ন সুধিবলৈ লৈ আছিলোঁ যেতিয়া নিজৰ সন্তান সেইখন স্কুলতে বা সেইখন কলেজতে পঢ়ে তেতিয়া দেউতাকৰ পৰিস্থিতিটো কি হয় ন মই এইখন স্কুলত নকৰোঁ এইখন কলেজত মই বেলেগ এখন স্কুলৰ প্ৰধান শিক্ষক হিচাপে ৰিটায়াৰমেণ্ট লৈছোঁ মোক আচলতে এই ছাৰে লোকনাথ আমি দাদা বুলি মাতোঁ আমি ওচৰৰ সম্বন্ধ তেখেত মাজগাঁও মই হাতী বন্ধাৰ এখেতে মোক মানে এই কলেজখনলৈ টানি আনিলে প্ৰথম অৱস্থাত মই যেতিয়া এখন আনন্দৰাম ঢেকীয়াল ফুকনত মই মাষ্টৰ কৰি আছিলোঁ তেখেতসকলে ক্লাছ কৰি পেলাই যায় টীম এটা লৈ এইবিলাক যে প্ৰদীপ ওলোৱা কালেকশ্যন কৰিব লাগিব মানে পইচা গোটাব লাগিব তেতিয়া মই ক'লোঁ দাদা যাব পাৰিম জানো আমাৰ হেডমাষ্টৰজন খুব ভাল প্ৰফুল্ল দত্ত এইখেতে জানিবই এইখেতৰ বন্ধু তেখেতেকে যোৱা যোৱা অলপ সমাজৰ কাম কৰা দাদাই এটা টিম লৈ যায় আৰু এঘৰ মানুহ নেপালী মানুহ এঘৰ আছিল ডিলভাৰটোৰ থাপা তাত মানে এইখেতে কয় চামৰে ভাত বনাবি দেই তহঁতে বেঙেনা ভাজি কৰিবি তাৰপৰা আমি গৈ হাতীমৰা শিয়ালমাৰী ব বনগাঁও আৰু চেৰেলীয়া বঙালী এনেকৈ কালেকশ্যন কৰোঁ ধানৰ বস্তা লৈ এটা জেগাত গোটাওঁ পইচাও গোটাওঁ গোটাই পেলাই এটা জোতাৰাম বুলি মানুহ এটা আছে তাৰ তাত বিক্ৰী কৰোঁ কৰি দাদাৰ হাতত পইচাটো দিওঁ এই দাদাই কি কৰিলে মোক কলেজৰ প্ৰতি ইমান আকৰ্ষণ কৰালে তাৰপিছত যেতিয়া জুনিয়ৰ কলেজৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা হ'ল তেতিয়া মোক কাউঞ্চিলৰ পৰা কি কৰিলে পৰীক্ষা পৰিচালনাৰ দায়িত্ব এটাও দিলে মই আনন্দৰামৰ পৰা আহি পেলাই ইয়াত পৰীক্ষাৰ দায়িত্ব কৰোঁ কৰি কৰি গৈ আগবাঢ়ি গ'লোঁ ছাৰে মোক এৰি নিদিয়ে কলেজখন দিনে দিনে মানে আনন্দ লগা হ'ল ভাল লগা হ'ল বুকুৰ আপোন যেন লগা হ'ল তাৰপিছত এনেকুৱা এটা দিন আহিল ডিগ্ৰী কলেজ হ'ল ডিগ্ৰী কলেজত আমাৰ প্ৰয়াত জীৱন চন্দ্ৰ নাথ গম পায়েই তেখেতে কি কৰিলে মোক আনি গভাৰ্ণিং বডিত সোমোৱালে আৰু সেই সময়তে মোৰ ছোৱালীয়ে তাৰমানে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে ইয়াৰ পৰা জুনিয়ৰ কলেজৰ পৰা এতিয়া বহুতে ক'লে বাহিৰত দিয়াহে দৰং কলেজত দিয়া ক'ৰবাত দিয়া বোলো আমি পতা কলেজ আমাৰ আছে তেজমঙৰ ইয়াত জড়িত হৈ আছে মোৰ ছোৱালীয়ে কিয় তাত পঢ়িব ইয়াতে পঢ়িব ৰিজাল্ট ভাল কৰিব পাৰিব লাগিব ইয়াতে পাৰিব ইংৰাজী ডিপাৰ্টমেণ্টৰ চুবেদী ছাৰ দিয়া হেড অফ দ্য ডিপাৰ্টমেণ্ট তেখেতৰ ঘৰলৈ গ'লোঁ মই গৈ পেলাই পাৰিবনে ছোৱালীয়ে এ দাদা পাৰিব কিয় নোৱাৰিব এনেকৈ বুলি ক'লে মই মই সাহস পালোঁ কিন্তু মই ভয়ো খাইছোঁ অকণমান মই অসমীয়াৰ অনাৰ্ছ আছিল তাই ইংৰাজীত ল'বলৈ বিচাৰিলে চেলেঞ্জত তেতিয়া মই ভয় খাই পেলাই আছিলোঁ তাৰপিছত তাই ক'লে পাপা পাৰিম কেইদিনমানৰ পিছত ছাৰে এদিন কি কৰিলে চব ল'ৰা ছোৱালীকে কিবা পৰীক্ষা ল'লে ইমান গালি পাৰিলে তাই মানে চকুৰ পানী কমপ্লিট বাহিৰ হৈ গ'ল চুবেদী ছাৰে কৰাৰ পিছত ছাৰৰ ঘৰত গৈ পেলাই দুখ লাগিল নেকি ঘৰৰ পৰা আকৌ আমাৰ ঘৰলৈ গুচি গ'ল গৈ পেলাই কৈছে দাদা হেৰি নহয় নয়নাক ক'ত আছে মোৰ তাইৰ ওপৰত আছে এই তাইৰ লগত মোৰ অলপ কথা আছে বোলে আধা ঘণ্টামান তাইৰ লগত কিবা কথা পাতিলে ওলাই আহি পেলাই ক'লে নাই হৈ গ'ল চব মই কি হ'ল পিছে নাই কিবা এটা হ'ল তাৰপৰা মাইনাক মই ক'লোঁ মাইনা কি হ'ল পইচা মই পাৰিম ইংৰাজী কিয় নোৱাৰিম তাই চেলেঞ্জ কৰিলে ইয়াত ফাৰ্ষ্ট ক্লাছ লৈয়ে গ'ল আৰু ৰাজীৱ গান্ধীৰ পৰা ফাৰ্ষ্ট ক্লাছ লৈ আহিল আৰু এটা আমাৰ আনন্দ লাগে গোটেই ৰাইজৰ সহযোগত আমাৰ নাকৰ ইনস্পেকশ্যন প্ৰথম বছৰ হৈছিলে তেইছ চনত মানে বি প্লাছ পাবৰ কাৰণে আমি আমি সমৰ্থ হৈছোঁ সেইকাৰণে আমি গৌৰৱ অনুভৱ কৰোঁ বিহালী কলেজ নাকৰ বি প্লাছ হয় বি প্লাছ আৰু সেইকাৰণে মানে কি হৈছে আমাৰ বিহালী কলেজখনক আমি এৰিব নোৱাৰোঁ আমাৰ বুকুৰাপোন মানে একদম মানে নিজৰ স্কুলখন যেনেকুৱা মৰমৰ এই কলেজখনকো মই নেৰোঁ অলপ আগতে এজন ফ'ৰ্থ গ্ৰেডৰ ব্যক্তিয়ে মোক কৈছে এই গোস্বামী ছাৰ আহিলেই ৰাতি আকৌ মই ক'লো মই কলেজ এৰিব নোৱাৰোঁ সেইকাৰণে আহি ওলাইছোঁ ধন্যবাদ ছাৰ অহাৰ কাৰণে বহক বহক ছাৰ নমস্কাৰ মই পৰিচয়টো আপোনাৰ নিজেই লৈ ল'ম আপোনাৰ পৰা হয় নমস্কাৰ মই কিশোৰ হাজৰিকা আৰু মোৰ ইয়াতে ওচৰতে মোনাবাৰী চাহ বাগিচাতে ঘৰ আজি নিমন্ত্ৰণ ক্ৰমে এই মহাবিদ্যালয়ত আহি পাইছোঁ আৰু বিশেষকৈ মই সৌভাগ্য যাতে বিহালী অঞ্চলত এনেকুৱা এখন মহাবিদ্যালয় আছে আৰু যাৰ চেষ্টাতেই এই মহাবিদ্যালয়খন স্থাপন হ'ল সঁচাই এটা সুন্দৰ তেওঁলোকৰ চিন্তন আছিল সেই সময়ত আৰু সেই সময়ত যিসকল নাগৰিক আছিলে ইয়াৰ জ্যেষ্ঠ নাগৰিক উপাধ্যায় ছাৰৰ লগত মিলিত হৈ তেওঁলোকে এটা চিন্তন কৰিছিল যে এখন শিক্ষানুষ্ঠান লাগে তেওঁলোকে এটা বিচাৰ কৰিছিল সেই বিচাৰৰ প্ৰক্ৰিয়াই এদিন সংকল্পিত হ'ল আৰু সংকল্পিত আজি সফলতাৰ পঁচিছ বছৰত ভৰি দিছে ধন্যবাদ মই পৰশু ছাৰৰ ওচৰলৈ আহিছোঁ ছাৰৰ পৰা এটা বস্তুৱে শিকিবলৈ চেষ্টা কৰিম সকলোকে যাতে মোৰ অকল দৰ্শক আপোনাৰ ছাত্ৰ ছাত্ৰীক নহয় মোৰ দৰ্শকসকল যিসকল মোৰ ছাত্ৰ ছাত্ৰী আছে তেওঁলোককো ছাৰ এজন ভাল ছাত্ৰ বা ভাল ছাত্ৰী হ'বৰ কাৰণে কি কৰিব লাগে এনেকুৱা দুটামান কথা মোক কৈ থৈ যাব এজন ভাল ছাত্ৰ বা ছাত্ৰী হিচাপে প্ৰথমে আমি এটা তাৰ কিন্তু এটা পৰিকল্পনা লাগিব প্ৰথম কথা হ'ল সেই ছাত্ৰ বা ছাত্ৰজনে তেওঁৰ ব্যৱহাৰটো আৰু তেওঁৰ কোনটো ব্ৰেকগ্ৰাউণ্ডৰ পৰা আহিছে পৃষ্ঠভূমিটো কি হ'ব এতিয়া মই ক্লাছ কৰোতে বহুত ল'ৰা ছোৱালী অধ্যয়ন কৰোঁ এই শিক্ষা দিয়াৰ আগতে মই এটা বস্তু অধ্যয়ন কৰোঁ তেওঁ এই যে এক্টিভিটিবিলাক পঢ়াৰ লগতে আদাৰ্ছ এক্টিভিটাৰবিলাক যে ক্লাছৰুমত তেওঁৰ ব্যৱহাৰ পাতি এইখিনি এই অলপতে যে গ'লে আমাৰ অট'নুৱে মই ডাষ্টাৰ দলিয়াইছোঁ বুলি কৈছে সি অলপ উৎপত্তি আছিলে আৰু হয়তো ডাষ্টাৰ নদিয়া হ'লে আজি সেই আমাৰ বাৰ্তালপত সি ইয়াত আহে দেখাও নাপালোহেঁতেন গতিকে অলপ চোকা আছিল কিন্তু গতিকে তাক ঠিক কৰিবৰ কাৰণে মাজে মাজে মই অলপ ভয়টো খুৱাই খুৱাই দিছিলোঁ পিছফালে গৈছে পাৰ হৈছে গতিকে মই এতিয়াই বুজি পাইছোঁ অৱশ্যে এইটো ঠিক যে হায়াৰ ছেকেণ্ডেৰী লেভেলৰ ল'ৰা ছোৱালীবিলাক অকণমান উৎপত্তি হয় আৰু এতিয়া মই অলপ উপলব্ধি কৰোঁ যে এই উৎপত্তিটো আচলতে তেওঁলোকৰ এই যৌৱনৰ প্ৰথম উকমুকনিৰ ৰংবিলাক আচলতে এই ৰংবিলাক যদি মই সঠিক পথত যদি চেনেলাইজ কৰিব নোৱাৰোঁ আৰু শিক্ষক হোৱাৰ সাৰ্থকতাটো এইখিনিতে যে এই যৌৱনৰ ৰংবিলাক যদি আমি সম্পূৰ্ণ এটা সঠিক পথত যদি হেৰি কৰিব নোৱাৰোঁ আমি ঠিক কৰি ল'ব নোৱাৰোঁ তেনে হয়তো বহুত আমাৰ ভাল সম্ভাৱনাপূৰ্ণ ল'ৰা ছোৱালীও হেৰি হৈ যায় মোক কিন্তু এতিয়াও এই কথাটো মই উপলব্ধি কৰোঁ আৰু এই যে ল'ৰা ছোৱালী বদমাচি কওঁ যে আমি উদ্ভণ্ডালি কৰে ডেক্স দলিওৱা চিকুটা চিকুটি হেনে আৰু এই ঠেলা ঠেলি আৰু ইটোক ঠেলা মাৰিলে ইটোক হিংসা কৰে আৰু কেতিয়াবা ছোৱালীবিলাকৰটো কথাই নাই কন্দাকটাও হয় ছাৰ মই মাজতে মাজতে সুধিম দেই ল'ৰাবিলাকৰ বাৰু আমি গম পাওঁ এইটোৰ কাৰণে কাজিয়া হয় অমুকটোৰ কাৰণে কাজিয়া হয় ল'ৰাৰ আকৌ ছোৱালীৰ কাৰণে কাজিয়া হয় ছাৰ ছোৱালীৰ কিয় কাজিয়া লাগে ছাৰ আপুনি যিহেতু পাই থৈছে ন ছাৰ সেইটো আৰু আৰু ইণ্টাৰেষ্টিং ছোৱালীবিলাক কি জানে ইটোৰ প্ৰতি ইটো হিংসাটো কিন্তু যিমানে বান্ধৱী বুলি নকওঁ কিন্তু এইটো গেৰাণ্টি ইটোৰ প্ৰতি ইটো এটা সেইকাৰণে ইৰ্ষা এটা ভাৱটো থাকেই মই এইটো বয়সত আজিলৈকে এইখিনি মই অধ্যয়ন কৰি পাইছোঁ যিমানে যি নহওক বান্ধৱী বুলি নকওঁ কিন্তু ইজনীৰ প্ৰতি সিজনী অকল ক'ৰবাত ক'ৰবাত কিবা ছাৰ এইটোও কৈ যাওক এজন শিক্ষকে আচলতে কি বিচাৰে গোটেই জীৱনটোত গোটেই জীৱনটো শিক্ষকতা কৰাৰ পিছত এজন শিক্ষকে কি বিচাৰে শেষটো কি বিচাৰে ছাৰেটো বাৰু ক'লে তেওঁৰ সেইখিনিয়ে তৃপ্তি সেইখিনিয়ে প্ৰশান্তি তেখেতৰ আচলতে এজন শিক্ষকে আমি কি বিচাৰোঁ ল'ৰা ছোৱালীৰ পৰা এজন সুস্থ ভাল নাগৰিক হিচাপে কাইলৈ যদি আমি চিনাকি দিয়ে যে এইজন শিক্ষকৰ এইজন ছাত্ৰই আমাক যেতিয়া চিনাকি দিয়ে দিব পাৰে তেওঁ আৰু আমিও চিনাকি দিব পাৰোঁ যে এই এইগৰাকী ছাত্ৰী বা ছাত্ৰ আমাৰ ছাত্ৰ কালৰ ছাত্ৰ বা ছাত্ৰী আছিলে আমি সেইখিনিয়ে বিচাৰোঁ অলপতে আমাৰ এই চয়নিকা ভৰদাস এই অত্যন্ত ঠাণ্ডা ছোৱালী চটফটি বুলি কৈছিলে কিছুমানে নাম দিছিলে আচলতে চটফটি হয় মই এওঁক টেষ্ট কৰিবৰ কাৰণে বহুতবাৰ কিন্তু একদম উগ্ৰ ধমকিও দিছিলোঁ মানে লে মানে টেষ্ট কৰিছোঁলৈ আচলতে কিমান তেওঁ পাৰফেক্ট মানে কুলিং হয় আচলতে তেওঁ পিছতে গম পালোঁ সঁচাকৈ তেওঁ ফ্ৰিজৰ নিচিনাই ঠাণ্ডা আৰু তেওঁ দুপদে জীৱনৰ এটা সাফল্যৰ শিখৰত গৈ আছে গতিকে মই এইটোৱেই বিচাৰোঁ যে আমি সমাজত যাতে আমিও চিনাকি দিব পাৰোঁ সেই ছাত্ৰজনৰ পৰা আৰু সেই ছাত্ৰজনেও আমাকো চিনাকি দিব পাৰে ধন্যবাদ ছাৰ ধন্যবাদ ধন্যবাদ ছাৰ নামটো কোৱা এবাৰ মোৰ নাম শ্ৰী জ্ঞানদীপ দৰা জ্ঞানদীপ কেতিয়া ইয়াৰ পৰা ওলাই গ'লা মই ওঠৰ চনত ওলাই গ'লোঁ দুহেজাৰ ওঠৰ মই এছ আৰ পি এফ কনষ্টেবল আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ অন্তৰ্গত চাকৰি কৰি আছো পষ্টিং মই এতিয়া আপোনাৰ জামুগুৰি হাতত পষ্টিং হৈ আছোঁ ইয়াত তেনেকুৱা ধৰণৰ স্মৃতি বুলি ক'বলৈ মইতো লাষ্ট বেঞ্চাৰ আছিলোঁ আগৰ পৰাই বাৰু সৰুৰ পৰাই তাৰপৰা ছাৰসকলৰ সঞ্জীৱ ছাৰহঁতে মোক আগৰ পৰাই কৈছিলে যে ভালকৈ পঢ়িবা তোমাৰ চি জি পি এ ভাল আহিব হ'লেও কথা মনা নাছিলোঁ যদি ফূৰ্তিত আছিল ধৰক আজিও ফূৰ্তিতে থাকিব লাগে বিৰাট ফূৰ্তিত আছে আজি ল'ৰাটোত বাৰু ভাল লাগিছে ধন্যবাদ অনুষ্ঠানৰ একেবাৰে শেষ পৰ্যায় পালোহি খুব বেছি ভাল লাগিল যদিও কম পৰিমাণৰ ছাত্ৰ ছাত্ৰী আছিল যদিও কথা ক'বলৈ তেওঁলোকে বিচৰা নাছিল ছাৰ বা বাইদেউসকলৰ ওচৰত তথাপিও উলিয়াবলৈ চেষ্টা কৰিলোঁ প্ৰাক্তনসকলৰ লগত কথা পাতি ভাল লাগিল শিক্ষকৰ লগত পাতি ভাল লাগিল মই আশা কৰোঁ এনেকুৱা অনুষ্ঠানে আমাৰ সমাজলৈ এটা বাৰ্তা প্ৰেৰণ কৰিব শিক্ষক আৰু ছাত্ৰৰ মধুৰ সম্পৰ্কৰ বিষয়ে আৰু এনেকুৱা ধৰণৰ যিবিলাক শিক্ষা প্ৰতিষ্ঠান কেনেকৈনো জন্ম হৈছিল তাৰ আঁৰত থকা ব্যক্তিসকলে সেই কাহিনীবিলাক যেতিয়া কয় তেতিয়া আমাৰ অনুভৱ হয় যে সঁচাকৈয়ে সেই সময়ত কেনেকুৱা পৰিৱেশ আছিল আৰু তাৰ পাছত যেতিয়া পঁয়ত্ৰিছ বছৰ পঞ্চাছ বছৰৰ পিছত এটা অনুষ্ঠান হয় তেতিয়াও তেওঁলোক থাকে কিমান বেছি ভাল লাগে আজি উপাধ্যায় ছাৰ আমাৰ লগত থাকিলে এই অনুষ্ঠানটো এই প্ৰতিষ্ঠানটো জন্ম দিয়া ব্যক্তিগৰাকীক ছাৰে শেষত আপোনাৰ পৰা কিবা এটা শুনি লওঁ আৰু বিশেষটো আৰু যিখিনি আছিলে কোৱা হ'ল মহাবিদ্যালয়ৰ ইতিহাসটো আমি কৈছোঁ ত্যাগৰ ইতিহাস আমাৰ এটা কথা ক'ব লাগিব স্বীকাৰ কৰিব লাগিব যে আমাৰ প্ৰবক্তা কৰ্মচাৰীসকল ইমানেই অমায়িক আছিলে যে তেওঁলোকৰ লগত কাম কৰি মই ভাল পাইছিলোঁ বন্ধু ভাৱাপন্ন আছিলে তেওঁলোকৰ লগত মই এজন এডমিনিষ্ট্ৰেটৰ তেওঁলোক মোৰ কলিগ এনেকুৱা ধৰণৰ ভাৱ নাছিলে প্ৰত্যেক কথা আমি টেবুলত বহি আলোচনা কৰিছোঁ ছাত্ৰ ছাত্ৰীসকলৰ মাজত যেতিয়া কিবা কাজিয়া হয় কিবা কথাত তেওঁলোকৰ মতৰ অমিল হয় তেতিয়া তেওঁলোকে লৈ আহে মই তেওঁলোকক হাঁহি কওঁ যে তোমালোকে এনেকুৱাটো কৰিব নালাগিছিলে কিয় কৰিলা দুদিন তোমালোকে চিন্তা কৰাচোন ভাল হৈছে নে বেয়া হৈছে দুদিন পিছত আহি মোক ৰিপ'ৰ্ট দিবা যদি তোমালোকে ভাবা যে এইটো বেয়া কাম হৈছে তেতিয়া সংশোধন হৈ গ'ল যদি নহয় তাৰ পিছৰ ব্যৱস্থাটো মই ল'ম দুদিনৰ পিছত সেইটো কম্প্ৰমাইজ হৈ গৈছিলে আৰু এটা কথা মোৰ মনত পৰে ইমানেই নিৰ্জু আছিলে আমাৰ ছাত্ৰ ছাত্ৰীসকল যে তেওঁলোকে এদিন কলেজত এদিনেই মোৰ কাৰ্যকালত গেটত ঘেৰাও কাৰ্যসূচী হৈছিলে তেওঁলোক তেতিয়া নতুন অনুষ্ঠান একো নাই আমাৰ এই মৃদুল ভূঞা আছে হাঁহি আছে তেওঁলোকেই আছিলে গেটত বন্ধ কৰিছিলে তেওঁলোকক শ্বহীদ বেদী লাগে তাৰপিছত লেকচাৰ এইয়া কি কয় ফ্লেক্স ষ্টেণ্ড লাগে আৰু এটা অফিচ ৰুম লাগে আমাৰ দৰমহা দিবলৈ পইচা নাথাকে সেইখিনি আমি ক'ৰ পৰা কৰোঁ তেওঁলোকে ঘেৰাও কৰিলে মই আহিলোঁ গম নাপাওঁ মোৰ ঘৰ ইয়াৰ পৰা দুই কিলোমিটাৰ আগত স্কুটাৰখন আছিলে সেইখন লৈ আহি যেতিয়া তেওঁলোকৰ সেই স্পটৰ আগফালে মই থিয় হ'লোঁ তেওঁলোকে অট'মেটিকেলি এৰি দি মোক ক'লে ছাৰ আপুনি যাওক মই আচৰিত হ'লোঁ যে মোক যদি যাবলৈ দিয়ে তেতিয়াহ'লে তেওঁলোকে ঘেৰাও কৰাৰ অৰ্থটো কি হ'ল কাৰণ সেই বস্তুটো তেওঁলোকে ল'ব লাগিব এডমিনিষ্ট্ৰেশ্যনৰ পৰা এডমিনিষ্ট্ৰেশ্যনকে যদি তেওঁ যাব দিয়ে তেতিয়াহ'লে ক'ত থাকে এতিয়া তেওঁলোকক মই ক'লোঁ যে তোমালোকে যদি মোক এৰি দিয়ে তেতিয়াহ'লে এইখিনি কৰাৰ অৰ্থ কি হ'ল বোলে ছাৰ আপোনাক যদি সোমাব নিদিওঁ তেতিয়া কলেজখন কেনেকৈ চলিব এই যে আন্তৰিকতাটো আছিলে তেওঁলোকৰ যিটো বাক্য সেইটো মোৰ আজিও মনত ভালকৈ ই হৈ আছে ৰিং হৈ আছে সেইটো মই ভাবোঁ যে তেওঁলোকৰ সেইটো এটা বিৰাট আন্তৰিকতা আছিলে তেওঁলোকে ভাবিছিলে যে এইকেইজনমান মানুহ নাথাকিলে কলেজখন নহ'ব কলেজখন নোহোৱা মানে আমি সদায় শিক্ষা গ্ৰহণৰ পৰা ডিপ্ৰাই হ'ল এইটো এটা ডাঙৰ মানে তেওঁলোকৰ হেৰি আছিলে আৰু এটা ইণ্টাৰেষ্টিং বৰ মানে আমোদজনক আৰু কিন্তু অকথিত কাহিনীৰ নিচিনা ইয়াত আছে সেইটো মই ক'তো ব্যক্ত কৰা নাই এজনক সিদিনা মই অলপ চেক্ৰেটলি কৈছিলোঁ আমি হিতেশ্বৰ শইকীয়া ছাৰকে আনিছিলোঁ ঊনৈছশ পঞ্চানব্বৈ চনত ইয়াত কলেজৰ ফাউণ্ডেশ্যন ষ্ট'ন লে' কৰিবলৈ ষ্টি ব'ৰ্ডৰ পৰা পইচা পাইছিলোঁ তেতিয়া সেই ফাউণ্ডেশ্যন লে লোন হেৰি ষ্ট'ন লে কৰিবলৈ তেখেত অনাৰ সময়ত কি হ'ল সেই সময়ত অসম আন্দোলন জাষ্ট শেষো হোৱা নাই আৰু অবৈধ চৰকাৰ বুলি ঘোষণা কৰা আছিলে হিতেশ্বৰ শইকীয়া সেই সময়ত সেই অতি চৰ্চিত ব্যক্তি হা এইটি ফাইভৰ কথা নাইণ্টি ফাইভৰ কথা অ' কিয় এইটি ফাইভৰ কথা গতিকে তেতিয়া তেখেতক যেতিয়া অনা হ'ল এনেকুৱা এটা পৰিৱেশ মানে সৃষ্টি হ'ল ইয়াত যে ছাত্ৰ ছাত্ৰীসকলৰ আগ্ৰহ আছে কিন্তু তেওঁলোকৰ বিৰোধিতাও আছে হিতেশ্বৰ শইকীয়া মানে নামটোৱেই বিৰোধিতাৰ চিম্বল এটা তেনেকুৱা কংগ্ৰেছৰ আছিলে কংগ্ৰেছৰ হ'লেও হিতেশ্বৰ শইকীয়া নামটো কংগ্ৰেছৰ অন্যও আছিলে কিন্তু তেখেত বিশেষভাৱে চৰ্চিত ব্যক্তি আছিলে তেতিয়া যেতিয়া তেখেতক আনিব লগা হ'ল গোটেইখিনি ঠিক ঠাক হ'ল ইয়াত ব্যৱস্থা কৰাৰ পিছত এদিন তেতিয়া থানা ইয়াতে আছিলে আমাৰ ঘৰৰ সন্মুখতে বৰগাঙতে বিহালী থানা তাত অচি আৰু আমাৰ ডি এছ পি আছিলে তেতিয়া এছ পি নাছিলে নেকি তেখেতে চাৰ্জত আছিলে কিবা জীৱন প্ৰাণ বৰুৱা নে প্ৰাণ জীৱন বৰুৱা তেনেকুৱা কিবা আছিলে নামটো মোৰ ঠিককৈ মনত পৰা নাই তেখেতে দুইজনে বহি পেলাই আমাক সন্মুখত ৰাখি ক'লে যে আপোনাৰ সন্দেহজনক যিমান ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ নাম দিয়ক মই ক'লোঁ কিয় লাগে তেখেতে ক'লে আমি অস্থায়ী এটা কাৰাগাৰ বনাম মানে কাৰাগাৰ অস্থায়ী কাৰাগাৰ বনাম তেওঁলোকক তাৰ ভিতৰত আমি বন্ধ কৰি থ'ম কাৰণ হিতেশ্বৰ শইকীয়া ছাৰ মানে ষ্টুডেণ্টৰ বিৰোধী ষ্টুডেণ্টেতো সদায় বিৰোধ কৰিবই সেই সময়ত যদি অসুবিধা এটা হয় তেতিয়া এইটো চম্ভালিব নোৱাৰা অৱস্থা হ'ব গতিকে তাৰ কাৰণে আমি এটা সেই অস্থায়ী কাৰাগাৰ বনাই তেওঁলোকক থ'ম তেওঁলোকৰ এগেইনষ্ট কোনো এলিগেশ্যন নাথাকে কোনো কেছ নহয় কোনো অসুবিধা নহয় কিন্তু আমি এদিনাৰ কাৰণে হয়তো বন্ধ কৰি থ'ম তেতিয়া মই ক'লোঁ ছাৰ এইটোতো নহ'ব ডি এছ পি যেতিয়া আৰু ছাৰ বুলি সম্বোধন কৰাটো আমাৰ কৰ্তব্য হয় এডমিনিষ্ট্ৰেটিভ মানুহ তো ক'লে নাই এইটোতো হ'বই লাগিব নহ'লেতো আমি তেনেকৈ আহিব নিদিওঁ তেতিয়া মই ফটকৈ মোৰ মুখৰ পৰা ওলাই গ'ল মোৰ লগত উদয় পোখৰিয়াল বুলি আমাৰ অফিচ এচিষ্টেণ্টজন আছিলে লগতে মোৰ মুখৰ পৰা ওলাই গ'ল তেতিয়াহ'লে ছাৰ শইকীয়া ছাৰৰ যিটো প্ৰ'গ্ৰেম আছে সেইটো আপোনালোকে কেনচেল কৰি দিয়ক তেতিয়াতো আচৰিত হৈছে ইমানটো হোৱাৰ পিছত গোটেই ব্যৱস্থা হ'ল গোটেইখিনি জনাজনী হৈ গ'ল ইয়াৰ পিছত কেনেকৈ বন্ধ কৰিম বোলে নাই উপায় নাই মোৰ ষ্টুডেণ্টক মই অস্থায়ী কাৰাগাৰ হ'লেও বন্ধ কৰি পেলাই মই এইটো প্ৰগ্ৰেম নকৰোঁ তেতিয়া তেখেতে মোক এটা ডাঙৰ প্ৰশ্ন কৰিলে যে যদি কিবা হয় আপুনি কিমান গেৰাণ্টি ল'ব আপুনি গেৰাণ্টি ল'ব পাৰিব মই কোনো পাৰিম কেনেকৈ পাৰিব বোলে মোৰ ষ্টুডেণ্ট আৰু মোৰ টিচাৰৰ ওপৰত মোৰ এটা বিশ্বাস আছে সেই বিশ্বাসৰ ওপৰতে মই ভিত্তি কৰি কৈছোঁ যে মই পাৰিম তে কিমান পাৰ্চেণ্ট ল'ব মনে মই নাইনটি পার্সেন্ট লম টেন পার্সেন্ট আপনি লোক লাগবে কারণ আপনার সিকিউরিটি ল্যাপসেস তো কলে ঠিক আছে যদি কিবা হয় আপনি দায়বদ্ধ হব কিন্তু মই কলো ঠিক আছে মানে গ্যার্টি একো নয় কারণ আমার স্টুডেন্ট ইন আন্দরুলি নয় তারপরে মানে চারিদিন আসি প্রোগ্রামের কারণে স্টুডেন্টের মিটিং এখন পাতি মই কলো যে এনেকা এনেকা অবস্থা গতি তোমালোকে কি ভাবা আনিবা লাগে না নালা এটিও ক্যানসেল করবি কৈছে নাই ছাৰ আনিব লাগিব তেতিয়া তোমালোকে কি কৰিবা বোলে নাই আমি এক সম্পূৰ্ণ সহযোগ কৰিম কাৰণ কলেজৰ উন্নয়নৰ কাৰণে তেখেতক অনা হ'ব কিবা এটা অনুদান তেখেত দিব দিলে আমাৰ কলেজৰ বিল্ডিং হ'ব কিবা হ'ব সেইকাৰণে আমি তেখেতক অনাটো বিচাৰোঁ তেতিয়া মই তেওঁলোকক ক'লোঁ যে তোমালোকে কেনেকৈ আদৰণি জনাবা কৈছে নাই য'ত শইকীয়া ছাৰে হেৰি ফাউণ্ডেশ্যন ষ্ট'ন লে কৰিব আজিকালি ভূমি পূজন বুলি কয় তেতিয়া আধাৰশিলা স্থাপন আছিলে আধাৰশিলা য'ত স্থাপন কৰিব তাত আমি আঁচুৰ গে'ট দি দিম এওঁলোকে আছিলে তেতিয়া কৰ্মকৰ্তা তেওঁলোকে এইটো এইটো আচৰিত কথা যে য'ত ফাউণ্ডেশ্যন ষ্ট'ন লে হৈছে সেইখিনিতে আঁচুৰ বেনাৰ এটা বেনাৰ নহয় হেৰি আছিলে এই যিটো এনেকুৱা গেট কি কয় তাক দুটা চাইডে এনেকুৱা ফ্লেগ হা তেনেকুৱা তেওঁলোকে তেনেকুৱা ধৰণে দি এইটো এটা নতুন অভিলেখ সৃষ্টি কৰিলে সেইদিনাখন আহিল শইকীয়া ছাৰ ধুনীয়াকৈ মিটিং হ'ল ক'তো কোনো ধৰণৰ গণ্ডগোল নহ'ল তেখেতৰ যেতিয়া চাইৰেন বজাই গাড়ীখন গেটৰ পৰা ওলাই গ'ল সেই ডি এছ পিজনে মোক এনেকৈ আলিংগন কৰি পেলাই কৈছিলে আপুনি মোৰ চাকৰি বচালে এই কথাটো মোৰ বৰ ভালকৈ মনত থাকে তাৰ দহ বছৰৰ পিছত ইণ্টাৰেষ্টিং আছে তাৰ দহ বছৰৰ পিছত তেখেত শোণিতপুৰ জিলাৰ এছ পিৰ দায়িত্বত আছিলে এদিন মই সাংসদ মণি কুমাৰ চুব্বাৰ কিবা কামত চাৰ্কিট হাউচত গৈছিলোঁ তেজপুৰ চাৰ্কিট হাউচত তেতিয়া মই ভিতৰৰ পৰা ওলাই আহিলোঁ তেখেতে বাহিৰত থিয় হৈ আছে মই প্ৰথমে দেখা নাই মই ক'লোঁ অঁ মই ওলোৱাৰ লগে লগে মোক কৈছে মই আপুনি মোক চিনি পাইছেনে চালোঁ ডি এছ পি লিখা আছে এছ পি বুলি লিখা আছে মই তেওঁৰ হেৰিলৈ নেম প্লেটলৈ নগ'লোঁ মই ক'লোঁ খুব এটা মনত পৰা নাই বৰ মনত পৰিছে আপুনি বিয়ালী নহয় যে বোলে হয় মই বিয়ালী তেখেতে তেতিয়া নিজৰ চাবৰ্ডিনেট ষ্টাফক ক'লে যে এখেতক চিনি পাওঁচোন এখেতৰ পিছৰ পিছত এনেকুৱা মনোবল থকা মানুহ বুলি মই আজিলৈকে দেখা নাই তেনেকুৱা ধৰণে মোক চাৰ্টিফিকেট এডাল দিছিলে সেইটো মই মোৰ প্লাছ পইণ্ট বা মোৰ কিবা এটা ক্ৰেডিট বুলি মই ক'ব বিচৰা নাই কিন্তু এনেকুৱা এটা পৰিৱেশত নাইণ্টি পাৰ্চেণ্ট গেৰাণ্টি দি মোৰ ছাত্ৰ ছাত্ৰীসকলে মোৰ প্ৰবক্তা কৰ্মচাৰীসকলে যেনেকুৱা ধৰণে আমাক সহায় কৰিলে তেওঁলোকৰ কিমান আন্তৰিকতা আছিলে কলেজখন গঢ় লোৱাৰ ক্ষেত্ৰত এইটোৱেই এটা তাৰ প্ৰমাণ এইটোৱে মই আপোনাক ক'ব বিচাৰিছোঁ ধন্যবাদ ছাৰ ইমান ধুনীয়াকৈ কথাখিনি কোৱাৰ বাবে আৰু ছাৰৰ বাবে এটা হাত চাপৰি দি শেষ কৰিছোঁ আৰু বিদায় লৈছোঁ ছাৰ ভালে থাকক আপুনি আৰু আপোনাৰ দৰে ব্যক্তিৰ পৰা শিকিবলগীয়া বহুত আছে ধন্যবাদ ছাৰ ধন্যবাদ আপোনালোকে আহি আজি আমাৰ ইয়াত এটা অনুষ্ঠান কৰিলে এতিয়া মই যদিও এক্স কিন্তু আজি মই ইয়াত অনুষ্ঠানৰ ভিতৰত এজন বুলি ভাবি লৈ গোটেই দিনটো ইয়াত আছোঁ আৰু আপোনালোকে আহি এইখিনি কৰাৰ বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ মনোবল বঢ়ালে আৰু মই বিদায় লৈছোঁ ধন্যবাদ শ্বেয়াৰ কৰিব চবেই বিহালীত যিসকলে পঢ়িছিল বিহালী মহাবিদ্যালয়ত য'তেই পাই অনুষ্ঠানটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু কমেণ্ট কৰিব কি কি আপোনালোকৰ হৈছিল যিসকল ইয়াত নাছিল তেওঁলোকেও কমেণ্ট কৰিব পাৰে বিদেশত থকাসকলেও কৰিব পাৰে য'তেই নাই Coroa de...